Welcome to Job Matcha Sam, my Dipankar. Today I am going to talk part number 4. Part number 4. So, I am already 1, 2 and 3. Already going to talk part 1, 2, 3. I will description box and comment. I will give first comment. I will give you 1, 2 and 3. I will give 1, 2, 3. So, I will part 4. I will part 4. Okay, so, question level will be 1 and 2 easy. That is 2 to common. 3 to common. 4 to last. So, that is too easy. I will give you a common time. কৰি থাকিলে যিকোনো কোৱেশ্চনে ধুনিয়াকে কৰিব পাৰিব আৰু মই লাগিলে যি কোৱেশ্চনে নকাও এনেকে এনেকে গৈ থাকিব ঠিক আছে ওকে তে পার্ট 4 ষ্টার্ট কৰো আপোনাক এটা কাম কৰিবছোন আপোনাক এটা ৰিকুৱেষ্ট কৰো বাৰু বেয়া নাপাব আপোনাক মোৰ কাৰণে এখন এক্সট্ৰা কপি বনাই লব ঠিক আছে আপোনাক মেথছ কৰ পৰা পঢ়া মই কোনো কব লগা নাই জৰ পৰা মন যায় পঢ়ি থাকক কিন্তু মোৰ কাৰণে এখন এক্সট্ৰা বনাই লব প্ৰতিটো কনসেপ্ট যিমান পৰো ডিটেইলছ দিব ট্ৰাই কৰিম ওটিকে যদি খেলি মেলি হ'ব নালাগে আৰু ঠিক আছে মোৰখিনি এক্সট্ৰা কৰিব আৰু ঠিক আছে বেয়া যেন নাপাব এখন বহি এক্সট্ৰা হোৱাৰ কাৰণে পার্ট 4 ষ্টার্ট কৰো আমি ষ্টার্ট কৰো আমাৰ ফার্স্ট কোৱেশ্চনটো কি দিছে কোৱেশ্চনটো চাও হ্যাঁ কোৱেশ্চনটো প্ৰথমতে দিছে ভুল বম ভুল কোৱেশ্চনটা দি দিছে কিতাপত ইংলিছতো ভুল লিখিছে অসমীয়াতো ভুল লিখিছে লিখাখিনি লিখা ভুল লিখা নাই কোৱেশ্চনটোত মানে ছবিটো ভুলকৈ আঁকিলে আমাৰ ইমান ধুনীয়া কোৱেশ্চন পেপাৰ বনাই আমাৰ কি নকওঁ আৰু কাষত দিয়া বৃত্তটোৰ কলা কৰি দিয়া অংশটোৱে কিমান কালি আগুৰি আছে কাষত দিয়া বৃত্তটো কাষত দিছে অ'কে বৃত্তটোৰ কলা কৰি দিয়া নাই দেখোন কলা কৰি দিছে মানে ইয়াত দিয়া নাই মই বুজি পাইছোঁ কোনটো বহুতেও বুজি পাইছে চাগে কিন্তু প্ৰশ্নটোৰ ভালকৈ দিব লাগিছিল ন চাওক কি দিছে কাষত দিয়া বৃত্তটো বৃত্ত বুলিতো বুজি পায় আপুনি যে পিন্ধি আছে খাৰুপাত আজিকালি ল'ৰাও পিন্ধে বাৰু মই নিপিন্ধো বাৰু দেই খাৰু কোনপাত অ' চৰি কি কৈ আছে বৃত্ত বৃত্ত কোনটো বৃত্তটো চবেই চিনি পায় এইটো বৃত্ত এতিয়া যদি মই কওঁ বৃত্ত বেলিটো কিন্তু বৃত্ত নহয় বেলিটো কিন্তু গোলক বৃত্ত আৰু গোলক দুটা বেলেগ বস্তু ঠিক আছে বৃত্ত আৰু গোলক দুটা বেলেগ বস্তু মানে আপোনাৰ চিধা চিধিকৈ ক'লে বৃত্ত কোনটো জানেনে জানে আপুনি আপোনাৰ খাৰুপাত খাৰুপাত যদি আপুনি এনেকৈ থৈ দিছে টেবুলখনত আপুনি থৈ দিয়ক যিটো চাৰ্কল হৈ আছে এনেকৈ ধুনীয়া গোল এটা হৈ আছে সেইটোৱে বৃত্ত গোল এটা হৈছে এইটো কি হৈ গৈছে বৃত্ত ঠিক আছে কিন্তু গোলক বুলি ক'লে কি হ'ব গোলকটো ফুটবলটো এটা গোলক ঠিক আছে তে সেইটো বুজি পাওঁ তে এইটো হৈ গ'ল বৃত্ত কি বৃত্ত কাষত দিয়া বৃত্তৰ অ'কে এইটো বৃত্তৰ কলা কৰি দিয়া অংশটো তে কলা কৰি দিয়া অংশ দেখোন নাই আচলতে কলা কৰি দিয়া অংশ কোনটো জানেনে মই দেখাই দিছোঁ এইকণ কলা কৰি দিয়া অংশ এইটো মানে ব্লেক কালাৰ কৰি দিব লাগিছিল আপোনাৰ একদম পূৰা ডাৰ্ক কৰি এনেকৈ মানে কালাৰ কৰি দিব লাগিছিল ব্লেক কালাৰ যিটো প্ৰশ্নটোত কৰিয়েই নিদিলে দিব লাগিছিল নিদিলে আৰু কি কৰিব ইংলিছতো সেই ছেম লিখিছে কিন্তু কৰি দিয়া নাই কলা কৰি দিয়া অংশটোৱে কিমান কালি আগুৰি আছে কলা কৰি দিয়া অংশটোৱে কিমান কালি আগুৰি আছে মানে কি কথা কৈছে প্ৰশ্নটোত প্ৰশ্নটোত কি কৈছে প্ৰশ্নটোত কৈছে যে এইটো এটা বৃত্ত অ'কে এইটো এটা বৃত্ত ইয়াত কলা কৰি অংশ কোনটো দিছে জানে এইটো মই এতিয়া আঁকি দিলে আঁকি যদি থাকোঁ মোৰ চিয়াহী শেষ হৈ যাব আৰু যদি চিয়াহী শেষ হৈ যায় আপোনালোকক পঢ়াব নোৱাৰা হৈ যাব হয়নে হয় গতিকে এইকণ কলা এনেকৈ কলা কৰি দিছে এই জেগাখিনি কালি কিমান এতিয়া কালি বুলি ক'লে বহুত কথা আহিব কালি কোনটোক কয় কালি কি কয় কালি মই ইমান ডিটেইলছত নকওঁ কালি কথা আজি কালিৰ কথা ইমান আজি ডিটেইলছত নকওঁ কালি কোনটো চাচোঁ মই অকণমান তেওঁ কৈছোঁ এইটো ধৰক কি আঁকিলোঁ মই এটা আয়ত আঁকিলোঁ ঠিক আছে তে আয়তটোৱে যিমানখিনি জেগা আগুৰি আছে এইটো হ'ল আয়তটোৰ কি কালি ঠিক আছে তে চিধা চিধিকৈ যদি মই আৰু কওঁ এইটো ধৰক আপোনাৰ খাৰুপাত আপুনি খাৰুপাত যদি টেবুল এখনৰ ওপৰত থৈ দিয়ে এনেকৈ থৈ দিছে আপুনি ভাবক খোলক হেৰিৰ পৰা থৈ দিলে যদি কাৰোবাৰ নাই বাৰু এইটো বেলেগ কথা টেবুলখনত থওক টেবুলখনত থৈ দিয়াৰ লগে লগে টেবুলখনত যিমানখিনি জেগা আগুৰি যাব মানে সেই খাৰুপাতে সেইটো হৈ গ'ল কালি ঠিক আছে টেবুলখনত যিমানখিনি জেগা আগুৰিব তে সেইটো হৈ গ'ল কালি তেনেকৈ তে এই খাৰুপাতে ইমানখিনি জেগা আগুৰিব সেইটো হৈ গ'ল কি কালি এতিয়া মই এটাখিনিতে কথা এটা কওঁ কালিৰ বিষয়ে ইমান ডিটেইলছত নকওঁ মই আই বটনত এইখিনিতে আই বটনটো দেখিছে ইয়াত ক্লিক কৰিব এটা ধুনীয়া ভিডিঅ' পাব সেই ভিডিঅ'টো আপোনালোকে চাব মই তলত ডেছক্ৰিপশ্যনত এক্সট্ৰাকৈ ভিডিঅ' এটা দিম কমেণ্টতো আপোনাক সেই কথাটো কৈ দিম এক্সট্ৰা ভিডিঅ' বুলি কৰিম হা এক্সট্ৰা ভিডিঅ' বুলি আপুনি পাব কমেণ্ট আৰু ডেছক্ৰিপশ্যনত আপুনি সেই ভিডিঅ'টো চাব সেই ভিডিঅ'টো চাব তাত কালিৰ বিষয়ে কুৱেশ্যন আছে এটা কুৱেশ্যন আছে তাত মানে কালিৰ বিষয়ে অলপ ডিটেইলছত কোৱা হৈছে গতিকে ইয়াত নকওঁ আৰু ঠিক আছে অ'কে তে চিধা চিধিকৈ ইমান ডিটেইলছত নকওঁ আৰু কালি বুলি ক'লে বুজি পালে আপুনি খাৰুপাত থ'লে খাৰুপাতে যিমানখিনি জেগা কৰি আছে সেইটো হৈ গ'ল কালি অ'কে তে ইয়াত কাৰ কালি উলিয়াব দিছে কাষত দিয়া বৃত্তটোৰ কলা কৰি দিয়া অংশটোৰ কিমান কালি নিৰ্ণয় কৰে এতিয়া যদি চিধা চিধিকৈ কওঁ কোনটো কালি উলিয়াব দিছে জানেনে আপুনি নিজে ভাবক আপুনি আপোনাৰ টেবুলখনত এইখন আপোনাৰ টেবুলখনৰ ওপৰত আপুনি এবাৰ খাৰু থৈ দিলে এবাৰ আপুনি খাৰু থৈ দিছে থলে এতিয়া আপুনি ভাবক এই খাৰুপাতে টেবুলখনত কিবা এটা জেগা আগুৰি আছে আছে আপুনি ক'ব এইটো এই কুৱেশ্যনটো যে এনচাৰটো আপোনাৰ চোৱাৰ লগতে এনচাৰ আহে খুব বেছি পাঁচ ছেকেণ্ড মই দেখাই আছোঁ বাৰু কেনেকুৱা কি হৈ আছে খালি কনচেপ্টটো প্ৰথমে বুজি লওক কালি বুলি ক'লেতো বুজি পাব লাগিব ঠিক আছে অ'কে তে মোক কি হৈছে আপুনি খাৰুপাত টেবুলখনত থলে তে থোৱাৰ লগে লগে ইমানখিনি জেগা আগুৰিলে অ'কে তাৰপিছত আপুনি কি কৰিলে আপুনি ভণ্টিৰ ওচৰলৈ গ'ল বা আপুনি কাৰোবাৰ সৰু খাৰু এপাত আৰু এপাত কালেকশ্যন কৰিলে কৰি পেলাই এইখিনি জেগাত এনেকৈ থৈ দিলে থলে থোৱাৰ পিছত
আপোনাক খুদিছো যে প্ৰথমে খুদিছো মই আপুনি যে খাৰুপাত ঠলে কিমানখিনি জায়গা ঘূৰিলে আপুনি কব ইমানখিনি জায়গা ঘূৰিলে না জানে ধৰক একো কলে ইমানখিনি জায়গা ঘূৰিলে তাৰ পিছত খুদিলো আপুনি খৰু খাৰুপাত ঠকছন ঠলে ধুনিয়াকে এটা কলো কিমানখিনি জায়গা ঘূৰিলে আপুনি কব এই তো ভিতৰ জায়গাখিনি ঘূৰিলে ওকে হেবিলা কালি হৈ আছে ওকে তাৰ পিছত মই আপোনাক খুদিলো আপুনি ডাঙৰ খাৰুপাত ঠলে ভিতৰ খৰু খাৰুপাত ঠলে তাৰ পিছত মই কৈছো আপুনি এইখিনি জায়গাৰ কালি উলিয়াই দিওক এইখিনি জায়গা আপুনি কি কৰিব জানে আপুনি আপ কিয়া কৰেঙ্গে আপুনি কি কৰিব কওকচোন মই প্ৰথমতে কলো যে গুটেটো কালি তেতিয়া আপুনি মোক গুটে কালিটো কৰিব একো নাজানে কলে গুটেটো কালি এই গুটেখিনি জেগা অকে চিনি পাইছে নেক্সট কৈছে কোনখিনি জেগা সৰু জেগাখিনি এইখিনি নাই ধৰক এইটো নাই এইটো চাৰ্কেল নাই এইখিনি জেগা অকে এতিয়া মই সুধিছোঁ ডাঙৰটোও নালাগে সৰুটোও নালাগে এই মাজৰখিনি লাগে অকল তে এই কুৱেশ্যনটোত সেইখিনি জেগাৰে কালি সুধিছে ঠিক আছে তে কি আছে বাৰু কওকচোন মই আপোনাক যদি এটা কথা কওঁ আপোনাক যদি মই এখন কথা এটা কথা কওঁ আপোনাক মই কলোঁ চাব দেই কুৱেশ্যনটো কেনেকৈ ওলাই আছে পটককৈ সেইটো মই ক'ব গৈ আছোঁ আৰু সূত্ৰটো সূত্ৰ আছে বাৰু সূত্ৰৰ কথা কম মই অকণমান ইয়াত কাহিনী অলপ আছে সেইকাৰণে অলপ ক'ব লগা হৈছে শুনি যাওক ভাল পাব প্ৰথমে কওঁ এইটো হৈ গ'ল বৃত্ত এইটো বৃত্তৰ মাজত হৈ গ'ল এইটো কি অকণমানি কি এইটো কোন সোমাই আছে আৰু এটা বৃত্ত সোমাই আছে ঠিক আছে দুটা বৃত্ত আছে এতিয়া আপোনাক যদি মই কওঁ আপোনাক মই ক'লোঁ আপুনি মোক এই জেগাখিনি দি দিয়কচোন এই জেগাখিনি দি দিয়ক আপোনাক মই এখন কি দিছোঁ কেচি দি দিছোঁ আৰু এখন এখন কাগজ দি দিছোঁ ধৰক এখন এখন কি দিছোঁ কাগজ এনেকুৱা এখন আপোনাক মই ধুনীয়া গোল কাগজ এখন আপুনি মনতে ভাবক মনতে ভাবক আপোনাক মই এনেকুৱা ধুনীয়া গোল কাগজ এখন দি দিছোঁ এইখিনিটো ধুনীয়াকৈ গোল এটা কৰি দিছোঁ আপোনাক মই এনেকুৱা এটা গোল আৰু এনেকুৱা গোল থকা মই আপোনাক কাগজ এখন দি দিলোঁ দিলোঁ অ'কে দিলোঁ লওক এখন কাগজ লওক ল'লে অ'কে আপোনাক মই লগতে এখন ধুনীয়া বস্তু এটা দিছোঁ কেচি এখন দি দিছোঁ কি দিছোঁ কেচি এখন দি দিছোঁ দিলোঁ এতিয়া মই কৈছোঁ আপুনি মোক এই বস্তুখিনি দি দিয়ক এই ছাইডৰ বস্তুখিনি দি দিয়ক আপুনি মোক কি কৰিব কওকচোন আপুনি ধুনীয়াকৈ কাগজখন ল'ব কেচিখনো ল'ব লৈ পেলাই কি কৰিব বাৰু কওকচোন কি কৰিব আপুনি ধুনীয়াকৈ চাৰ্কেলটো কাটি দিব নেকি চাৰ্কেলটো কাটি আপুনি এক চাৰ্কেলটো ৰাখি দিব এই মাজৰ চাৰ্কেলটো এনেকৈ ৰাখি দিব আপুনি প্ৰথমে গোটেইটো ল'ব ভাব চাব দেই অংকটোত মই কেনেকৈ বুজাম আপুনি প্ৰথমে লওঁতে গোটেইটো ল'ব লৈ পেলাই আপুনি কি কৰিব ধুনীয়াকৈ মাজৰটো কাটি দিব দিব দি পেলাই ক'ব লওক তে মোক আপুনি এনেকুৱা পাৰে এনেকুৱা বস্তু এটা দি দিব এই মাজৰ যিকণ ফাক ফুটা আছে সেইকণ আপুনি ৰাখি থৈ দিব বাকীখিনি আপুনি দিব কলক তে এনচাৰটো সেইকণে বিচাৰিছে এনচাৰটো সেইকণে বিচাৰিছে তে কেনেকৈ উলিয়াম তে কেনেকৈ উলিয়াম আপুনি কি কৰিছিলে বাৰু কওকচোন আপুনি কি কৰিছিলে জানে আপুনি কৰিছিলে গোটেই বৃত্তটোৰ প্ৰথমে কালি কেনেকৈ উলিয়াইছে চাইছোঁ মই দেখাইছোঁ চাওক প্ৰথম কথা এইটো জানিবলৈ হ'লে ভিডিঅ'টো চাব হাঁ এই ভিডিঅ'টো আই বটনত আৰু ক'ত পাব ডেছক্ৰিপশ্যনত সেই চাব সেই ভিডিঅ'টো চাব কামত আহিব কি কৈছোঁ কালি বিষয়ে আৰু অলপ বিশেষকৈ জানিব বৃত্তৰ এটা কালি সূত্ৰ আছে কি সূত্ৰ কালি বৃত্তৰ কালি বৃত্তৰ কালি কালি বুলি যে বুজি পালে কালি কোনটো কয় এইটো কালি বুলি কয় কিমানখিনি জেগা কৈছে আৰু পৰিসীমা কোনটো কয় জানে বাহিৰটো পৰিসীমা বুলি কয় আপুনি খাৰুপাত যে থৈ দিব এনেকৈ খাৰুপাত যে থৈ দিব এই ছাইডটো এনেকৈ ধুনীয়াকৈ এইটো কি বুলি কয় এইটো পৰিসীমা বুলি কয় ঠিক আছে অ'কে তে এই বৃত্তৰ কালি যিটো সূত্ৰ এই কালি সূত্ৰটোত এটা বস্তু আপোনালোকে পাইছিলে সৰুতে ধুনীয়াকৈ মনত আছে পাই আৰ স্কুৱেৰ পাই কি আৰ স্কুৱেৰ আৰটো এনেকৈ নিলিখি এনেকৈ লিখিব পাৰে পাই আৰ স্কুৱেৰ বা এনেকৈ নিলিখি এনেকৈ লিখিব পাই ব্যাসাৰ্ধ পাই ইনটু ব্যাসাৰ্ধ দৈৰ্ঘ্য স্কুৱেৰ পাই ইনটু ব্যাসাৰ্ধ স্কুৱেৰ তে এইটোৱে ফৰ্মুলা পাই ইনটু আৰ স্কুৱেৰ এতিয়া চিধা চিধিকৈ ইয়াত এটা নতুন বস্তু আহি গ'ল আকৌ পাই আপোনালোকে পাই আমিটো পাইছোঁৱে মানে অ'কে পাইছে পাইটো সকলোৱে পাইছে কিন্তু পাই কথা বহুতে নাজানে এতিয়া যদি মই পাই কথা ক'বলৈ যাওঁ এক ঘণ্টা লাগি যাব অনলি পাই কথা কওঁতে এনেকুৱা সাংঘাতিক বস্তু আৰু ইমান ধুনীয়া বস্তু মই কৈ আছোঁ বাৰু আজি অকণমান পুনৰ মজা পাব পৰীক্ষাত নাহে মানে কিন্তু চাব ইয়াত থকা কনচেপ্ট মই যিখিনি কথা ক'ম সেইখিনিত ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট কথা সোমাই থাকিব যিটো কথা বহুতে নাজানে বহুতে নাজানে শুনিব পাই আৰ স্কুৱেৰ পাই স্কুৱেৰ তে বৃত্ত কোনটো এইটো তে বৃত্তৰ কালি সূত্ৰ বুলি ক'লে এই সূত্ৰটোত বহাই দিলে হয় পাই আৰ স্কুৱেৰ তে চিধা চিধিকৈ মানে কি মই যদি এনচাৰটোলৈ যাওঁ বৃত্তৰ কালি সূত্ৰটো কি পাই আৰ স্কুৱেৰ এতিয়া আপুনি ক'ব ছাৰ পাই মান কিমান আৰ স্কুৱেৰ মানে পাই আৰ স্কুৱেৰ এতিয়া পাই মান কিমান পাই মান আপোনালোকে পাইছিলে চাগে পাই মান কিমান 22/7 পাই মান কিমান 22/7 নহ'লে পাই মান আৰু এটা পাইছিলে 3.14 সৰুতে মনত পেলাওক আপোনালোকে ক্লাছ 10-9 থাকোঁতে একদম বেলেগ মনত নাথাকিলে এইটো মনত থাকে পাই ইজিকেল 22/7 আৰু পাই ইজিকেল পাই মান আৰু এটা কিমান 3.14 এইটো বহাই দিব পাৰে এইটো বহালে হ'ব এইটো বহালে হ'ব অ'কে অ'কে কিন্তু ইয়াত আপুনি চব পাই পাই আছে আপুনি মানে পাই নবহালেও হৈ যায় অ'কে অ'কে এতিয়া চিধা চিধিকৈ আৰ মানে কি আৰ মানে কি আৰ মানে কি জানেনে এইটো বৃত্ত যদি হয় এইটো যদি বৃত্ত হয় বৃত্তৰ মাজত একদম টম টমকৈ কোন বহি থাকে জানেনে বৃত্তৰ মাজত টম টমকৈ কেন্দ্ৰ বহি থাকে কি বহি থাকে কেন্দ্ৰ তে এই কেন্দ্ৰটো যিটো আছে এই কেন্দ্ৰটোৰ পৰা যদি মই এই ইয়ালৈ এডাল আঁচ টানি দিওঁ এনেকৈ আঁচডাল যদি টানো টানিলোঁ এই আঁচডাল এই আঁচডালকে কি বুলি কয় ব্যাসাৰ্ধ বুলি কয় আঁচডালৰ কি বুলি কয় ব্যাসাৰ্ধ বুলি কয় তে এটা বৃত্তত বহুত ব্যাসাৰ্ধ থাকিব পাৰে এডালো ব্যাসাৰ্ধ এডালো ব্যাসাৰ্ধ এডালো ব্যাসাৰ্ধ বুলি চব এডাল কি ব্যাসাৰ্ধ কিন্তু চবৰে জোখবিলাক সমান হ'ব আপুনি নিজে ভাবক এইটো বৃত্ত এইফালৰ পৰা এইখিনিৰ পৰা আহিলে 5 চেণ্টিমিটাৰ তে এইখিনিও 5 চেণ্টিমিটাৰ এইখিনিও 5 চেণ্টিমিটাৰ এফালেও 5 এফালেও 5 এফালেও 5 চবফালে 5 চেণ্টিমিটাৰ হ'ব ঠিক আছে তে এইটো হৈ গ'ল বৃত্তৰ কি বুলি কয় ব্যাসাৰ্ধ বুলি কয় কি বুলি কয় ব্যাসাৰ্ধ শিকিলে ব্যাসাৰ্ধ কাক কয় অ'কে ছবিটো আঁকি থ'ব নেক্সট মই আৰু এটা কথা কওঁ শুনিব এইটো হৈ গ'ল বৃত্ত
বৃত্ত টো মাজত টমটমকে কোন বহি আছে কেন্দ্র তে বৃত্তৰ এখিনি হৈ গল কি ব্যাসার্ধ হৈ গল ব্যাসার্ধ কিমান সেন্টিমিটার মই আপোনাক কৈ লৈছো 5 সেন্টিমিটার কে সেন্টিমিটার 5 সেন্টিমিটার মনতে ভাবক আপুনি খাৰুপাত যে ধৰাইছে এখিনি খাৰুপাত ভৰালে তে খাৰুপাতৰ একদম মাজত আপুনি ভাবিব এখিনি কেন্দ্র এটা আছে সিধা সিধা আপুনি ভাবি লওক আৰু এটো আপুনি আইডিয়া কৰিব নোৱাৰিব তথাপিও আহি যাব আৰু কেন্দ্র এটা আছে এটা কেন্দ্র থাকিব ঠিক আছে তে এখিনি পৰা এখিলে যিমান দূৰত্ব হ'ব হেতুই হ'ব কিমান ধৰক মই কৈ দিছো 5 সেন্টিমিটাৰে ঠিক আছে তে হেতুই হ'ব কি বৃত্তটো ব্যাসার্ধ কি হ'ব ব্যাসার্ধ কিন্তু এই বৃত্তটো যেটো কেন্দ্র আছে এই কেন্দ্রটো এফালেও যদি দিও এডাল এফালেও যদি বঠা বহাই দিও তে এডাল ব্যাস হৈ যাব এডাল কি হৈ যাব ব্যাস তে দীঘলকে থাকিলে ব্যাস চুটি হৈ থাকিলে ব্যাসার্ধ তে একন কি কয় একনক ব্যাসার্ধ বুলি ক'ব বুজি পালো একনক কি ক'বলে একনক ব্যাসার্ধ বুলি ক'ব আৰু যদি গুটেডাল এনেকে থাকে এডাল কি বুলি ক'ব ব্যাস বুলি ক'ব ইয়া ব্যাসৰ কথা নাই তথাপিতো মই কৈছো আপোনালোকে শুনিব এডাল যদি 5 সেন্টিমিটাৰ হয় তে গুটেডাল কিমান সেন্টিমিটাৰ হ'ব কওকচোন কিমান হ'ব 10 সিধা সিধি কথা কেনেকে 10 আছে আপুনি নিজে ভাবক এইখিনি কেন্দ্র আছে এফালে 5 সেন্টিমিটাৰ তে এফালে কিমান হ'ব সিধা সিধি 5 কাৰণ এফালে যিমান হয় এফালেও সিমানেই হ'ব হয় নাই হয় তে পাছে পাছে কিমান 10 হৈ আছে ঠিক আছে অ'কে তে সেইকাৰণে কয় মানে ব্যাস হবলে হলে ব্যাসার্ধ দুগুণ হব লাগিব ব্যাস হবলে হলে কথাটো মন দিব ব্যাস হবলে হলে ব্যাস কিমান হৈছে 10 হৈ আছে ব্যাসার্ধ কিমান আছিল 5 ব্যাস হবলে হলে ব্যাস হবলে এডাল গুটেডাল কি ব্যাস এডাল কি ব্যাসার্ধ এডাল কি ব্যাসার্ধ অ'কে এডাল ব্যাসার্ধ ব্যাসার্ধ ব্যাস হবলে হলে ব্যাসার্ধৰ দুগুণ হব লাগিব সেইকাৰণে 5 হৈ থাকিলে 10 হৈ যায় চিধা চিধিকে আপুনি সেইবিলাকো ভাবিব নালাগে চিধা চিধিকে এনেকৈ ভাবক এডাল 5 আছিল তে গোটেইডাল 10 থাকে অ'কে অ'কে তে ব্যাসার্ধ হেৰিয়ৰ কথাটো বুজি পালে কিহৰ কথা ব্যাসার্ধৰ অ'কে এতিয়া মই এটা কথা ক'ম এই কুৱেশ্যনটো এতিয়া কৰাই নাই 10 মিনিট হৈ গ'ল কি কৰাই আছে ন আপুনি ধুনীয়াকৈ বুজি পাব এইখিনি মই মুচি দিলোঁ অ' বি জোকাল কিমান 10 চেণ্টিমিটাৰ অ'কে এতিয়া চাব দেই মজা এটা কি ক'ব গৈ আছোঁ বৃত্তৰ কালি এতিয়া আপুনি মই এটা কুৱেশ্যনটোত সোমাইছোঁ ঠিক আছে কুৱেশ্যনটো শুনিব মই আপোনাক প্ৰথমে কি কৈছিলোঁ এখন কাগজ বা এটা মই আপোনাক কি কৈছিলোঁ আপোনাক প্ৰথমে মই কৈছিলোঁ আপোনাক খাৰুপাত আপুনি ক'ত থৈছে হেৰিয়ত থৈছে এতিয়া চাগে বহুতে ভিডিঅ'টো যদি স্কিপ নকৰাকৈ একদম ধুনীয়াকৈ পইণ্ট টু পইণ্ট চাই বহুত কথা কনচেপ্ট থাকিব আৰু যদি জানে ধুনীয়াকৈ স্কিপ কৰি গুচি যাব পাৰে মই ক'ব লগা একো নাই অ'কে কিন্তু যোনে আহিছে সেয়া শিকিয়ে যাম ঠিক আছে অ'কে তে কি কৈছে এইটো বৃত্ত এইটো হৈ গ'ল বৃত্ত এই বৃত্তটোৰ এটা মই কথা ক'ম শুনিব এই বৃত্তটোৰ মাজত কোন বহি আছে কেন্দ্র তে মই চিধা চিধিকে যদি কওঁ এই বৃত্তটোৰ ধৰক এইখিনি পৰা এখিলে 10 চেণ্টিমিটাৰ কিমান চেণ্টিমিটাৰ অথনি মই 5 লৈছিলোঁ অথনি সৰু বৃত্ত এটা আঁকিছিলোঁ চাওক অথনি মই কি আঁকিছিলোঁ সৰু বৃত্ত এটা এতিয়া মই ডাঙৰ বৃত্ত এটা আঁকিছোঁ তে বৃত্তটোৱে কিমানখিনি জেগা আগুৰি আছে কওকচোন তে চিধা চিধিকে ক'ব ছাৰ কি আগুৰি আছে চিধা চিধি সুধিছোঁ মানে আগুৰি আছে মানে কি কালি বৃত্তটোৰ কালি কিমান কওকচোন বৃত্তটোৰ কালি হৈ গ'ল পাই আৰ স্কুৱেৰ বৃত্তটোৰ কালি কিমান পাই আৰ স্কুৱেৰ পাই মান কিমান এই নবহাওঁ পাই মান নবহাওঁ নালাগে বহাব ইয়াতো পাই মান বহু মানে আপুনি নালাগে বহাব পাই থৈ দিয়কচোন থলে আৰৰ মান কিমান আৰৰ মান কিমান আৰৰ মান 10 আৰ মানে কি ব্যাসার্ধ আৰ মানে কি ব্যাসার্ধ ব্যাসার্ধটো কি বুলি কয় আৰ বুলি কয় ইং আৰু হেৰি ব্যাসটো ডি বুলি কয় দীপাংকৰ নহয় ডায়মিটাৰ অ'কে আৰু আৰটো কি বুলি কয় ব্যাসার্ধ তে ইয়াত ব্যাসার্ধ কিমান 10 তে এইখিনি মই আপুনি 10টো বহাই দিলে তাৰপিছত 10টো দি পেলাই ওপৰত কি আছে স্কুৱেৰ এইটো দিলে এইটো কৰ এই আপুনি মনতে ভাবক আপোনাৰ খাৰুপাত আপোনাৰ এপাত খাৰু মনতে ভাবি লওক এপাত আপোনাৰ খাৰু খাৰুটো আপুনি কেন্দ্ৰটো গম পাই গ'ল আৰু এইখিনি পৰা আপুনি জুখি চালে 10 চেণ্টিমিটাৰ ঠিক আছে তে আপোনাৰ বৃত্তটোৰ কালি কিমান হ'ব জানে পাই 10 স্কুৱেৰ পাই কিমান 10 স্কুৱেৰ আছে পাই মানে এইটো বহে 22/7 10 স্কুৱেৰ এইবিলাক ছল্ভ কৰিলে কিবা এটা ওলাব আৰু কেলকুলেশ্যন সেইবিলাক আমি নকৰোঁ ইয়াত পাই আছে এনেকৈ থৈ দিওঁ ঠিক আছে অ'কে তে এইটো যদি আমি কেলকুলেশ্যন কৰিব যাওঁ এনেকুৱা নহ'বনে পাই 10 স্কুৱেৰ মানে কিমান 10 স্কুৱেৰ মানে কিছুমানে ক'ব ছাৰ 20 নহয় 10 স্কুৱেৰ মানে জানে তথাপিতো কৈছোঁ আৰু 10 স্কুৱেৰ মানে কিমান 10 স্কুৱেৰ মানে হৈ গ'ল 10 দুটা পূৰণ 10 কেইটা পূৰণ দুটা 10 স্কুৱেৰ মানে কিমান 10 দুটা পূৰণ 10 কিউব মানে কিমান 10 তিনিটা পূৰণ আৰু যদি হৈ যায় 5^4 5 ওপৰত কি আছে 4টা 5 কেইটা পূৰণ 4টা 5 কেইটা পূৰণ ওপৰত যেটা সংখ্যা থাকে সিমান পৰা পূৰণ কৰিব লাগে ঠিক আছে এইটো খেলি মেলি নকৰিব অ'কে অ'কে তেতিয়া কি কৈছে 10 স্কুৱেৰ মানে কিমান 10 স্কুৱেৰ মানে হৈ গ'ল 10 এই 10 কেইটা পূৰণ 10 দুটা পূৰণ 10 দুটা পূৰণ কৰিলে কিমান হয় 100 চবেই জানে আচলতে সেইটো কৰিব নালাগে 1 এগুণ কিমান 1 শূন্য কেইটা আছে দুটা ধুনীয়াকৈ পাতি দিয়ক ভাবিবই নালাগে 1 এটা লিখি শূন্য দুটা পাতি দিয়ক আৰু পাই লগত 100টো কি হৈছে জানে একো চিন নাথাকিলে কি হয় মই কৈছিলোঁ নহয় 100 পাই তে 100 পাই লিখা আৰু এনেকৈ লিখা একে কথা কৈছিলোঁ নহয় পাই লগত 100 আৰু 100 পাই লিখা একে হাজবেণ্ড ৱাইফে ফটো উঠা ৱাইফে হাজবেণ্ডে ফটো উঠা একে কথা অ'কে তে হৈ গ'ল তে 100 পাই ওলাল কিমান ওলাল 100 পাই পালোঁ বুজি পালোঁ তে এনেকৈ লিখি থ'লেও হয় এনেকৈ লিখি থ'লেও হয় এইটো আপোনাৰ কথা আপুনি হাজবেণ্ডৰ লগত ৱাইফ উঠে নে ৱাইফৰ লগত হাজবেণ্ড উঠে সেইটো কোনো মেটাৰ নকৰে তে ইয়াত মই আৰু এটা কথা কওঁ এইটো কাৰ কথা ক'লোঁ মই ডাঙৰ বৃত্তটোৰ কথা ঠিক আছে এতিয়াতো আপুনি গ'ল আপুনি ভাইটিক ক'লে দে মোক খাৰুপাত দিয়া সৰু খাৰুপাত দিয়া তে সৰু খাৰুপাত লৈ আহিছে সৰু খাৰুপাত আনি ইয়াত বহাই দিলে
দিলে তে হৰু খাৰু পাতৰ কি আপুনি হৰু খাৰু পাতৰ কথা ভাবক আপুনি এটা হৰু খাৰু পাতৰ হৰু খাৰু খাৰু পাত ধৰক 5 সেমি প্ৰথমে যে কৈছিল 5 সেমি হেইটো 5 সেমি ওকে তে 5 সেমি হলে তাৰ কালি কিমান হ'ব আপুনি কবা যে মই জানো এবিলা ইমান সহজ সহজ প্ৰশ্ন কৰে পাই আৰ স্কোৱাৰ পাই মান পাই থৈ দিম আৰ মান কিমান এবাৰ 5 গহম 5 স্কোৱাৰ এবাৰ আপোনাক 5 দুগুণে কেতিয়া 10 নম্বৰ হয় আপোনাক সুকা হল 5 স্কোৱাৰ মানে কি মানে নিও সবে পাৰে বাৰু কিছমানে ভুল কৰে এখানে কৈছো আৰু 5 স্কোৱাৰ মানে কি মান 5 স্কোৱাৰ মানে হ'ল 25 কি হল 5 স্কোৱাৰ মানে 5 5 দুটা পূৰণ কেতিয়া 5 লগত 2 পূৰণ কৰি নিদিব তে কিমান হ'ল 25 তে আপুনি চাকছোন ইয়াত পাই 100 উলাল ইয়াত পাই 25 উলাল আকো চাওক এটা হাজবেন্ড ওয়াইফ আছে আপুনি মই এটো কাগজ দি দিলো পিছে থাকি কথা এনেকে লিখা তেনেকে লিখা কথা তথাপি আপোনাক মই এটা কথা কওঁ এই ইয়াত কিমান আছে পাই 100 আছে আৰু ইয়াত কিমান আছে পাই 25 আছে আছে ছবিটো এটা ভাবকচোন আপোনাক মই দুটা ছবি এটা মই কম্বিনেশ্যন কৰি আপোনাক দেখাইছো আকো অকমান এটো হগল বিত্ত এটো বিত্ত হগল এটো মাজৰ জায়গাটো ওকে তে আপোনাক মই কৈছো যে বিত্তটোৰ পৰা মই কোনখিনি জায়গা লাগে এই বাহিৰৰ জায়গাখিনি আপুনি মোক কি কৰিব কওকচোন আপুনি এটা সেই কাগজখনৰ কথা ভাবক আপোনাক মই এখন কাগজ দিছো কাগজখন এটো বাহিৰৰ অংশ এটো ভিতৰৰ অংশ ঠিক আছে আপোনাক মই কৈছো মোক এখিনি অংশ লাগে আপুনি কি কৰিব গুটেটোৰ পৰা এখন কাটি দিব গুটেটোৰ পৰা এখন কাটি দিব গুটেটোৰ পৰা এখন কাটি দিব কৰ পৰা কাটিব গুটেটোৰ পৰা এখন কাটি দিব তেহ মই সেই কামটো ইয়াতে হৈ আছিল এইটো প্ৰশ্ন হেতু কৰি থৈছোঁ মই লাহে লাহে কৰি আছিলোঁ এইটো চাওক ইয়াত 10 লিখা আছে এইখিনি কিমান লিখা 10 প্ৰশ্নটো দিয়া হৈ আছে ও এ 10 ও বি 10 ও বি মানে ও একন বি এটো তে এইখিনি 10 দিয়া আছে আৰু ও এ কিমান 5 তে ইয়াত দুটা বিত্ত আছে এনেকৈ এটা বিত্ত আছে আৰু এটা বিত্ত আছে এইখিনি কিমান 5 আৰু এইখিনি পাই গলে 10 তে এনেকৈ দিলেতো খেলিমেলি লাগিব সেইকাৰণে অকণমান বেকাকৈ দিছে আৰু কথাটো একেটাই অ'কে তে এখন 5 এখন কিমান 10 এটা মই আপোনাক কৈছো মোক কলা অংশখন লাগে কোন অংশ লাগে বুজি পালে আপোনাক মই কেচি দি দিলোঁ আৰু কাগজ দি দিলোঁ আপুনি মোক কি কৰিব ডাঙৰ অংশটোৰ পৰা আপুনি ডাঙৰ অংশটো ল'ব মই আপোনাক গোটেইটো দি দিম ন দি দিলোঁ লক ল'লে তে কোনটো ল'লে আপুনি ডাঙৰটো ল'লে তে ডাঙৰটো কোন পাই 100 অ'কে তে আপুনি কি কৰিব সৰু অংশটো ৰাখি থ'ব সৰু অংশটো কি কৰিব ৰাখি থ'ব কোনটো অংশ ৰাখিব সৰু অংশটো ৰাখিলে সৰু অংশটো ৰাখি থ'লে ডাঙৰ অংশটো বা সৰু অংশটো কি কৰিব কাটি ৰাখি দিব কি কৰি ৰাখিব কাটি কাটি বুলি ক'লে মেথছত মাইনাছ কৰিব ন তে ডাঙৰটোৰ পৰা সৰু অংশটো কাটি মাইন ৰাখি দিব তে এফালে আছিল পাই 100 এফালে আছে পাই 25 তে এফালে আছিল পাই 100 পাই 25 তে কি হ'ব পাই 100 টা আছে পাই 25 টা আছে তে পাই কেইটা আছে বহুতটা আছে সেটা চিনি পাই বহুতটা সেনচাইটো হৈ আছে বুজি পালে ইমান সময় নালাগে তথাপিতো মই কৈছোঁ এতিয়া শুনক পৰীক্ষাত কিছুমানে কি কৰিব কিছুমানে কি কৰিব জানেনে মাথা লগাম কিছুমানে মাথা লগাব কেনেকৈ মাথা লগাব শুনক মই কৈ আছোঁ অ' এ ইজুকুৱেল আছে কিমান 5 চেণ্টিমিটাৰ আৰু অ' বি ইজুকুৱেল আছে 10 চেণ্টিমিটাৰ মই কাকো মানে হাঁহা নাই এই কথাটো মানে কৰে মই বহুতে জানো মই বহুতে ভুলবিলাক গম পাওঁ কোনে ক'ত কেনেকৈ কি ভুল কৰে সেইটোও গম পাওঁ গতিকে কৈছোঁ কথাটো জানে যদি ভাল কথা নাজানে যদি আৰু ভাল কথা ধুনীয়াকৈ আৰু শিকিম অ'কে তে ইয়াত মোক কি ক'ব খুজিছোঁ বহুতে কি মাথা মাৰে জানেনে এইটো এনচাৰ পৰীক্ষাত আহিলে এইটো কি কৰোঁ প্ৰথমটোতো হ'বই নোৱাৰে লাষ্টৰটো কেতিয়াও নহয় মেথমেটিক্সত মেক্সিমাম এনেকৈ ভাবে প্ৰথমটো নহয় লাষ্টৰটো নহয় বি হ'ব নহয় চি হ'ব এই দুটাৰ ভিতৰতে কিবা এটা হ'ব কোন কম আৰু মেক্সিমামে বিটোত মাৰি আহিব যদি নাজানে কিয় মাৰিব জানেনে মাথা লগাব কেনেকৈ শুনক অ' এ যোগাল 5 চেণ্টিমিটাৰ অ' এ আছে 10 তে ভাবিব ইয়াত 5টো 10 আছিল মানে কিবা এটা আধা হৈছে তে ইয়াতো কিজানি 50ই হয় নেকি বহুতো কপা হ'ব বহুতো দেখোন এনেও নহয় কথাবিলাক তেনেকুৱা নিচিনা কিন্তু এনচাৰ হৈ আছে এইটো বুজি পালে তে চিধা চিধিকৈ আপুনি যদি কয় এইটো এনচাৰ এইটো মুখত ওলাই আছে মুখত ওলাইছে কেনেকৈ হ'ব কেনেকৈ ভাবিম 10 হৈ আছে তে চিধা চিধি এটা আছে পাইটোতো আহিব এনচাৰত তে চবতে পাই পাই আছে এইটো কথা ভাবাৰ কোনো কথাই নাই অ'কে অ'কে তে আৰ স্কুৱাৰ এটা ইয়াতো আছে এটা আৰ স্কুৱাৰ তাতো আছে ঠিক আছে এইফালে আৰ স্কুৱাৰটোত কিমান আছে কচোন 10 স্কুৱাৰ সেইফালে আৰ স্কুৱাৰটোত কিমান আছে 5 স্কুৱাৰ তে 10 স্কুৱাৰ মানে কিমান 100 5 স্কুৱাৰ মানে কিমান 25 তে 100 পৰা 25 গ'লে 25 তে চিধা চিধিকৈ মই এনেকৈ ভাবিম 10 এইটো এইটো 10 স্কুৱাৰ 10 মানে 100 এইটো মানে 25 এশৰ পৰা আহি গ'লে 25 তো এশৰ পৰা 25 গ'লে বহুত এনচাৰটো হৈ আছে আপোনাৰ 10 ছেকেণ্ডো নালাগে তে কিন্তু তেতিয়াহে পাৰিব যেতিয়া আপোনাৰ কি হৈ থাকিব কনচেপ্ট ক্লিয়াৰ হৈ থাকিব ঠিক আছে বুজি পালে তে সেইটোৱেতো সেইকাৰণেতো বহুত স্পীডত কৰিব পাৰে আৰু নহ'লে কি কৰিব লাগিব এইটোতো হ'বই নোৱাৰে টিটোতো হ'বই নোৱাৰে বি আৰু চিৰ মাজতে এটা হ'ব বেছি মাথা লগাই লগাই বিটো আমি পাই যাম হয়নে হয় এইখিনিতে মই আৰু এটা মজা কথা কওঁ বহুতে নাজানে ঠিক আছে আপুনি আজি আজি এইখিনিলৈকে যোনে যোনে ধৈৰ্য ধৰি চাই আছে বহুত মজা কথা এটা শিকিব মই আপোনালোকক কথা এটা কওঁ শুনিব দেই কি মজা কথা পাই এটা কথা এইটোতো হৈ গ'ল এইটো হৈ গ'ল হা এইটো কুৱেশ্যন হৈ গ'ল মই ইয়াতে আৰু দুটামান কথা এড কৰিম আপোনালোকে সেই ভিডিঅ'টো চাব কিন্তু দেই ভিডিঅ'টোত আপোনালোকে বহুতখিনি কথা শিকিব মই বাৰু মানে প্ৰতিটো টপিক ৱাইজ এক ভিডিঅ' বাৰু বনাম সেইটো বাৰু আহিব পিছত সোনকালে আহিব বাৰু কি ক'ব গৈ আছোঁ চাব পাই এইটো কৈছোঁ নে পাইটো মজা বস্তু পাইটো কি সংখ্যা বাৰু কওকচোন কেতিয়াবা পৰীক্ষাত আহে পাইটো কি সংখ্যা জানেনে পাইটো সদায় মনত ৰাখিব অপৰিমেয় সংখ্যা কি সংখ্যা অপৰিমেয়
এটা যে মই আপোনালোকে মন কৰিছিল না জানো মই পাই মান যেতিয়া লিখিছিল তা লিখিছিল কিমান 22/7 আৰু তা লিখিছিল পাই মান কিমান 3.14 ইয়াতো পাই মানটো বহাব লগা হোৱা নাই হ্যাঁ কিবা বহাব লগা হলে এটা মান বহাব লাগে কিন্তু আপুনি মন কৰিছিল না জানো মই পাই লিখোতে কেতিয়াও এখিনি জায়গাত সমান চিহ্ন দিয়া নাছিল পাই মান কেতিয়াও এটো নহয় বহুতে ভাবে পাই মান 22/7 নহয় পাই মান 22/7 নহয় বহুতে তেনেকৈ কৰি আহিলে অলৰেডি পাই মান 3.14 পাই মান 3.14 নহয় পাই মান 3.14 নহয় পাই মান কিমান কোনেও নাজানে পাই মান কিমান অ্যাকচুয়ালি অরিজিনালি পাই মান কিমান আজিলেকে কোনে উলিয়াবই পারা নাই আপনি এটা কথা কও আপনি মেট্রিক দি আহিছে আপনি মেট্রিকৰ কোয়েশ্চন পেপারখন চাবো মজা অবস্থা এটা আছে একদম ফাস্টতে পাই ইজ ইকুয়াল এনেকে লিখা হৈ থাকে 3.22/7 ধৰি বুলি লিখা থাকে একদম মেট্রিকৰ ম্যাথমেটিক্সৰ কোয়েশ্চনত লিখা হৈ থাকে এটো বস্তু আপনি লাগিলে চাব চেক কৰি আপোনাৰ কোয়েশ্চন পেপারখনতো আছিলে মূলখনতো আছিলে এটা আহি থকা বিলাকতো এটো বস্তু লিখি থৈ দিয়া মানে পাই মান 22/7 টু ধৰি ল'ব লাগে পাই মান 22/7 নহয় এটা মই এখিনিটা কথা এটা কওঁ হা পাই মান যদি 22/7 হয় আপুনি মাথা মাৰক পাইটো কি সংখ্যা অপৰিমেয় অঁ পাইটো কি সংখ্যা অপৰিমেয় এতিয়া অপৰিমেয় বুলি ক'বলৈ গ'লে কোপা আহিলে এইবিলাক বহুত কথা আহিব এইটো হ'ল কিন্তু 22/7 পৰিমেয় সংখ্যা কি সংখ্যা পৰিমেয় এতিয়া পৰিমেয় অপৰিমেয় দুটা ভাই ককাই কিন্তু ইটোৰ লগত সিটো মিল নাই তো টেলি নাই যেনেকৈ যুগ্ম অযুগ্ম আছিলে মই শিকাইছিলোঁ ন যুগ্ম অযুগ্ম মৌলিক যৌগিক কেনেকৈ আছে ন কিবা কিবি যুগ্ম অযুগ্ম শিকাইছিলোঁ তে অপৰিমেয় আৰু পৰিমেয় দুটা ভাই ককাই য'ত ইটোৰ লগত সিটো মিল নাই পৰিমেয়টো কেনেকুৱা পৰিমেয় বুলি ক'লে কেনেকৈ আছেডাল থাকে ওপৰত এটা বস্তু তলত এটা বস্তু থাকে ঠিক আছে এতিয়া ক'ব 22/7 পৰিমেয় সংখ্যা কিয় পৰিমেয় সংখ্যা ওপৰত এটা বস্তু আছে তলত এটা বস্তু আছে ঠিক আছে অ'কে তে তেনেকুৱা বস্তুবিলাক পৰিমেয় সংখ্যা সেটা আছে ঠিকে ক'ব ছাৰ টুটো পৰিমেয় সংখ্যা নাই অঁ টুটো পৰিমেয় সংখ্যা কিয় টুটো পৰিমেয় সংখ্যা কাৰণ টুৰ তলত একো নাই যদিও এক এটা আছে সব সংখ্যার তলতে এক এটা থাকে আপনি যদি মই লিখো 10 তে 10 তলতো এক এটা আছে আপনার ফোন নাম্বারটো কিমান 8876 এটো মোৰ ফোন নাম্বার মেলি খুব বিচাৰখিনি তার তলতো কি আছে 1 এটা আছে তার তলতো কি আছে 1 এটা আছে তে প্রতিটো নাম্বারৰ তলতে কি থাকে 1 থাকে ঠিক আছে 1 থাকে তে ইয়াতে কিছুমান কথা আহে বাৰু এটা কথা মনত ৰাখিব সদায় মানে তলত কেতিয়া 0 নহয় এটা কোয়েশ্চন কৰাইছিল কৰবা তলত কি নহয় 0 তে পৰিমেয় সংখ্যা হবলৈ হলে ওপৰটো এটা হ'ব লাগিব তলতো হ'ব লাগিব অপৰিমেয় কোনবিলাক জানেনে এইবিলাক অপৰিমেয় √3 √5 √7 এইবিলাক অপৰিমেয় সংখ্যা এটা কিয় অপৰিমেয় সংখ্যা কাৰণ ইয়াক যদি আমি সলভ কৰো 3.√3 কৰিলে মানে কি ওলায় 1.71 এনেকৈ জিন্দেগি ভৰ গৈ থাকিব ই শেষেই নহয় গৈয়ে থাকিব √2 ভেলু কিমান 1.41 এইটো গৈয়ে থাকিব জিন্দেগি গৈ থাকিব শেষ নহয় সুখেহে নহয় কেতি ইয়াও সেই নহয় সেইবিলাকে হেৰি সংখ্যা অপৰিমেয় সংখ্যা এতিয়া মই এইখিনি আৰু এটা কম √4 কিমান √4 কিন্তু √4টো কিন্তু পৰিমেয় সংখ্যা এতিয়া ক'ব ছাৰ কিয় এইটোতো দেখোন √4 আছে এইটোতো আছে এইবিলাক কথা ক'বলৈ গ'লে বহুত কথা ওলাই থাকিব √4টো পৰিমেয় সংখ্যা এইটো পৰিমেয় সংখ্যা কিয় জানে কাৰণ √4 মানে কিমান জানে এইটো জানে আপোনালোকে √4 মানে 2 কাৰণ 2 তলত একেটা আছে এনেকৈ পৰিমেয় হৈ যায় ঠিক আছে এতিয়া পৰিমেয়টো চিধা চিধিকে ক'বলৈ গ'লে পাইটো হ'ল অপৰিমেয় আৰু এইটো হৈ গ'ল পৰিমেয় এতিয়া কেনেকৈ মিল হ'ব পাৰে দুইটা বেলেগ বেলেগ বস্তু টোটেলি কি বেলেগ বেলেগ বস্তু অ'কে এতিয়া পাইৰ ভেলু কিমান আমি মানে কি জানে পাইৰ আমি সুবিধাৰ কাৰণে 22/7 লৈ লওঁ আৰু 3.14 লৈ লওঁ আপোনালোকে পাহৰি যায় নেকি 22/7 আৰু 3.14 নাপাহৰে ন মই কৈ দিছোঁ শুনক নাম্বাৰ এটা এটা নাম্বাৰ মনত ৰাখি ল'বচোন ইয়েছ আই হেভ এ নাম্বাৰ আই এন ইউ এম বি ই আৰ ইয়েছত কি হ'ব ইয়েছ মানে তিনিটা আখৰ আছে 3 এই ডটটোৱে কাৰণে ডট দিলে আই মানে আই লিখিলে হেভত আহিলে 4টা নাম্বাৰ এইট আহিলে 1 নাম্বাৰত আহিব 6 এইটোকে মনত ৰাখি থৈ দিব ইমানখিনি প্ৰয়োজন নাই ইয়েছ আই হেভ 3.14 সেইটোৱে ইয়েছ আই হেভ মজাতে চাবচোন এই 3.14 যে দেখিছে সেইকেইটা আৰু এটা মজা কথা কওঁ বহুতে নাজানে এতিয়া আজি জানিব 3.14 হ'ল 14 মাৰ্চ এইটো চাওক 14 দেখিছেনে 14টো হয় 14 3 হ'ল জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এই মাৰ্চ তে 14 মাৰ্চ যিটো দিন এইটো পাই ডে বুলি কয় কি বুলি কয় পাই ডে আপুনি কেলেণ্ডাৰত নাহে বাৰু এইটো আপুনি নেটত চালে পাই যাব পাই ডে বুলি কয় 14 মাৰ্চ ঠিক আছে অ'কে তে পাইৰ ভেলু কিমান তে পাইৰ ভেলু কিমান পাইটো কেতিয়াও পাইটো কি সংখ্যা আজি গম পালে ন পাই মান কেতিয়াও 22/7 নহয় পাই মান কেতিয়াও 3.14 নহয় পাই মান কিমান মই আপোনাক লিখি দিছোঁ চাওক পাইৰ ভেলু হৈ গ'ল কিমান জানেনে 3.14159 কিমান 9265 তাৰপিছত লিখিম মই 89 পিছত লিখিম মই 79 পিছত লিখিম মই 3 পিছত লিখিম মই অ' চৰি 65ৰ পিছত এইখিনি মই এটা নাম্বাৰ নিলিখিলোঁ 35 তাৰপিছত আহিব কিমান 89 পিছত আহিব আপোনাৰ 79 তাৰপিছত আহিব আপোনাৰ 3 পিছত আহিব 5 পিছত আহিব 3 এইবিলাক কি লিখি আছে 35 নহয়তো ভুল আছে 3 2 3 এনেকৈ গৈ থাকিব মই এটা নম্বৰ ইয়াত খেলি মেলিকে লিখা না এইটো অৰিজিনেল নাম্বাৰ হয় এইটো অৰিজিনেল নাম্বাৰ আৰু এই নাম্বাৰটো আপুনি বিশ্বাস কৰক জিন্দেগী গৈ থাকিব
গৈয়ে থাকিব আজিলৈকে ইয়াৰ একচুৱেল ভেলুটো কিমান কোনেও গম পোৱা নাই। পাই কেনেকুৱা খাতৰা নাম্বাৰ আপুনি গম পাই গ'ল, বুজি পালে? পাইটো বহুত খাতৰা নাম্বাৰ, একদম খাতৰা নাম্বাৰ, 3 পইণ্ট আজিলৈকে মানে যিমান কম্পিউটাৰ ওলাইছে কি জানি মই ক'ৰবাত পাইছিলোঁ 200 বিলিয়ন নেকি সিমানখিনি নাম্বাৰ আজিলৈকে উলিয়াব পাৰিছে, মানে পাই নাম্বাৰ সেইখিনিলৈকে ওলাইছে আৰু তাৰপিছত কিন্তু উলিয়াব মানে কম্পিউটাৰ ঢুকি নাপায়গৈ কিমান হ'বগৈ কিমান যাব আৰু গৈয়ে আছে ইমান ডাঙৰ নাম্বাৰ পাই, কিমান ধুনীয়া বস্তু। তে পাই কথা ক'ব গ'লে চেষ্টি তে পাই কথা আৰু নকওঁ, কুৱেশ্যনটো কৰিলোঁ বুজি পালোঁ। তে চিধা চিধিকৈ যদি কেতিয়াবা বিত্তৰ কালি বুলি কয় আপুনি কি কৰিব, পাই আৰ স্কুৱেৰ ফৰ্মুলাত বহাই দিব, আৰৰ জেগাত কি বহাব, ব্যাসাৰ্থ, ঠিক আছে, ব্যাসাৰ্থ। আৰু কেলকুলেশ্যনৰ সুবিধাৰ কাৰণে কেতিয়াবা যদি বহাব লগা হয় 22/7 বহাই দিব, ঠিক আছে, অ'কে 22/7 বহাব। ইয়াত আৰু মান কি বহাইছিলোঁ, ধৰক আছে 10 বহাইছিলোঁ 10 স্কুৱেৰটো কৰিলে 22/7 10×10 কৰিব, এইখিনি কেলকুলেশ্যন কৰিব চিধা চিধিকে 22×10 গোটেইকেইটা যোগ কৰিব, অ' চৰি পূৰণ কৰিব, হাতেৰে হৰণ কৰিব, যিটো ওলাব এনচাৰ সেইটোৱে। কিন্তু আপুনি ক'ব ছাৰ 22/7 কিয় হ'ল, আকৌ 22×7 নহয়, 22×7 আমাৰ কেলকুলেশ্যনৰ সুবিধাৰ কাৰণে এইটো লোৱা হৈছে, ঠিক আছে। তে পাই মানটো মানে 22/7 ওচৰতে হয়, এইটো এতিয়া ক'লেই থাকিলে ধেৰ আহি থাকিব, আৰু 3.14 হ'লেও ওচৰা ওচৰি হয় আৰু নাম্বাৰটো, সেইকাৰণে আচলতে সেইটো নাম্বাৰ লোৱা হয়, বুজি পালোঁ। তে এটা কথা কওঁতে আজি 24 মিনিট মাকো এটা কুৱেশ্যন 24 মিনিট বজায়, কিন্তু আপোনালোকে বহুতখিনি কথা শিকিলে, ঠিক আছে, যোনে যোনে টাইম দিলে বহুতখিনি কথা শিকিলে, ঠিক আছে। সেইকাৰণে মই কৈ থাকোঁ ভিডিঅ'টো চালেও কিছুমানে যদি চাই হেৰিয়ত চাব সিহঁত 2.5 আৰু 1.5 নহ'লে চাব আৰু, ঠিক আছে। তে আপোনালোকে মোৰ এটা কাম কৰিব, ফ্ৰী টাইমত যেতিয়া ব'ৰ লাগি থাকিব তেতিয়া মোৰ ভিডিঅ' উলিয়াই চাই থাকিব, পঢ়াও হৈ থাকিব, লগতে আগবাঢ়ি থাকিব, ঠিক আছে। তে ব'লক যাওঁ নেক্সট কুৱেশ্যনটো, অ'কে না আমি এইটো কুৱেশ্যন চাম, কুৱেশ্যন নাম্বাৰ 20ৰটো। তে আগৰ কুৱেশ্যনটো কৰোঁতে ইমান সময় লগালোঁ, ঠিক আছে, মই আগৰ কথা এটা কওঁ, আগৰ কুৱেশ্যনটো শিকাওঁ বুলি ক'লে মই আপোনাক 4 মিনিট, 3 মিনিট, 2 মিনিটতো শিকাব পাৰিলোঁ হয়, কিন্তু তাত মই যিকেইটা কথা কৈছোঁ মষ্ট ইম্পৰ্টেণ্ট হয়, আপুনি যদি আজি শিকিলে লাইফত কেতিয়াও শিকিব নালাগে। পাই যে অপৰিমীয় সংখ্যা হয়তো আজি বহুতে গম পাইছে, আৰু জানিলেও বহুতে ভাবি আছিলে পাই মান 22/7, আপুনি ইমান এটা ডাঙৰ কথা শিকিলে, মেথছ শিকিলে, আজি এটা কথা শিকিলে যে পাই মান 22/7 নহয়, ঠিক আছে, পাই মান 22/7 নহয়, বহুত ডাঙৰ কথা শিকিলে, বহুত ডাঙৰ কথা, ঠিক আছে। তে শিকক, ধৈৰ্য ধৰক, লাহে লাহে শিকক, চব শিকিম, ঠিক আছে। তেতিয়া মই কি লিখি থৈছোঁ এইবিলাক, তে এইটো কুৱেশ্যন চাওঁ, এইটো কুৱেশ্যন চাওঁ, এইটো কুৱেশ্যনতো ইমান সময় লগাম নে, এটা কুৱেশ্যন ইমান সময় নলগাওঁ, এইটো কুৱেশ্যন পটককৈ কৰি দিছোঁ, চাই লওক 540, এইটো কুৱেশ্যন কৰিবলৈ আপোনাৰ বেছি সময় নালাগে, এনেকৈ চোৱাৰ লগে লগে এনচাৰটো ওলাই যাব, ঠিক আছে। এটা পুতলা 540 টকাত বিক্ৰী কৰিলে দোকানীজনৰ 20% লাভ হয়, তে দোকানী এটা আপোনাক বস্তু এটা বেচিছে, দোকানী এটাতো লাভ কৰিবই, ঠিক আছে, কৰাটো কৰিবই। তে পুতলা এটা আপোনাৰ 540 টকাত বিক্ৰী কৰিছে, আপুনি আহিলে দোকানলৈ গ'ল, আপোনাৰ 540 টকা দিয়াৰ লগে লগে দোকানীটো 20% লাভ হ'ল, কিমান হ'ল 20%, মানে 20% মানে কিমান, মই আগত কৈছিলোঁ 20% মানে কিমান, আপুনি কওক 80% মানে কিমান, আপুনি মেট্ৰিকত 80% পাইছে মানে কিমান, 100ৰ ভিতৰত 80 টকা পাইছে, 100 টকা, 100ৰ ভিতৰত কিমান 80 টকা পাইছে, না 100ৰ ভিতৰত 80 পাইছে, ঠিক আছে। তে 20% মানে কিমান, মানে 540 টকা যদি বিক্ৰী কৰি থাকে মানুহটো 20% লাভ হৈ থাকে, মানে 100 টকাত 20 টকা, 100 টকাত 20 টকা, 200 টকাত 40 টকা, 300 টকাত 60 টকা, এনেকৈ এনেকৈ লাভ হৈ গৈ আছে, ঠিক আছে। তে আপুনি চিধা চিধিকৈ 20% মানে কিমান, 100 টকাত মানে 20 টকা লাভ হৈছে। আপুনি চাওক, আপুনি আজি কিতাপৰ দোকান এখনলৈ গ'ল, আপুনি আপোনাৰ ডিষ্ট্ৰিক্টত এখন কিতাপৰ ডিষ্ট্ৰিক্টত আছে, আপুনি গাঁৱতে বা ক'ৰবাত আপুনি কিতাপৰ দোকান এখনলৈ গ'ল, গৈ পেলাই আপোনাক কৈছে কিতাপখনত 10% ডিছকাউণ্ট আছে, বহুতে ভাবে এইখন কি ডিছকাউণ্ট, ঠিক আছে। তে 10% ডিছকাউণ্ট মানে কি, আপুনি বুজি এটাই ল'ব, 100 টকাত মানে আপোনাক 10 টকা এটা কমাই দিব, 100 টকা যদি আপুনি মানে আপুনি 100 টকাৰ যদি কিতাপ কিনে বা 100 টকাৰ যদি আপুনি বহী এখন কিনে বা কলম এটা কিনে, আপোনাক মানে 10% কমাই দিব, 10% মানে কিমান, 100 টকাত আপোনাৰ বস্তুটো মানে আপোনাক 90 টকাত দি দিব, ঠিক আছে। তে আপুনি যদি 200 টকা কিনে, 100 টকাত যদি আপোনাক 10 টকা দিয়ে, 200 টকাত কিমান দিব, 20 টকা দিব সেইটোৱে, ঠিক আছে। মই আপোনাক সেইটো কথা নকওঁ, আপুনি এটা কাম কৰক, আপুনি শ্বপিং মললৈ যাওক, আপুনি আজি ধুনীয়াকৈ কাপোৰ কিনিবলৈ গ'ল, খুব ভাল পাইছে কাপোৰ কিনিবলৈ গ'ল, চব কাপোৰ কিনিব গৈছে, চবেই ভাল পায় কাপোৰ কিনি। তে আপুনি কাপোৰ কিনিবলৈ গ'ল, কাপোৰৰ দোকানত লিখা আছে, চাব আপুনি ডাঙৰ ডাঙৰ শ্বপিং মলত, বিশালত গ'ল, এনেকৈ ডাঙৰ ডাঙৰ শ্বপিং মল আছে ন, বা ভি মাৰ্ট এনে কিবা কিবিত গ'ল ধৰক, বিগ বজাৰ, তাত লিখা আছে যে 30% ডিছকাউণ্ট, আমাৰ একদম পূৰা মজা লাগে, আহ 30% ডিছকাউণ্ট, আপুনি 30% ডিছকাউণ্ট বুলি কোৱাৰ লগে লগে আপোনাৰ কেলকুলেশ্যন কৰি আহিব পাৰিব লাগিব, সেইটোহে ৰিয়েল লাইফ। আপুনি মেথমেটিক্সৰ অংকগীতা কৰি কি কৰিব, অকচোন, ক'ৰবাত চাকৰি এটা বাৰু হৈ যাব, মই সেইটো ক'ব জানো, আপুনি কিবা এটা একো নৰ্মেলকৈ শিকিলে আপুনি কি আৰু চাকৰি এটা হৈ যাব তাতকৈ, কিন্তু এনেকুৱা হ'ব লাগে যাতে আপুনি বস্তুটো কামত অহা হ'ব লাগে, ঠিক আছে, সেইটোহে পঢ়াৰ হেৰি, ঠিক আছে, অ'কে। কিবা এটা শিকক, কেনেকৈ শিকক যাতে কামত আহে লাইফত, কি কৈ আছোঁ, দোকানলৈ গ'ল, ধুনীয়াকৈ ষ্টিকাৰ মাৰি থৈছে 30% ডিছকাউণ্ট, ঠিক আছে, মানে এনেকুৱাকৈ শিকক, শিকিও যাওক, কামতো আহক, ঠিক আছে, অ'কে, সেইটো কামত আহে মানে। আৰু যদি হ'ব, আমিও স্পীড শিকাম, এটা সময়ত মোৰো স্পীড আহিব, মানে কি, লাহে লাহে মই এবাৰখিনি বেছিকখিনি গোটেইখিনি দি ল'ব পাৰিলে হ'ল,
মই এটা সময় লাহে লাহে গুটেখিনি বেসিক দিম তেতিয়া মানে রেফারেন্স দিব পাৰিম এই ভিডিওটো এটো আছে ইয়াতে আছে আপুনি এটো সক হেতু সক হেতু সক তেতিয়া লিংক লাগি যাব ঠিক আছে তে স্পিড মই কৰাম ট্রিক্সত মই কৰাম বহুত বহুত হুনকালে অংক কৰবা আমি কৰাম তে অলপ টাইম লাগিব নতুনকে আহিছো কাৰণে ঠিক আছে মেথ আছাম 3 বছৰ পৰা পুৰণা আহৈ বছৰ পৰা পুৰণা কিন্তু জব মেথ আছাম নতুন হয় তে কি কৈ আছিল মই আমি কাপোৰ আছিল কাপোৰৰ দোকানত আছিল কাৰ লগত আছিল মাৰ লগত নাই বেলেগ কাৰ লগত 30% ডিসকাউণ্টত আমি কাপোৰ কিনিব গলো কিমান 30% কিমান 30% ঠিক আছে তে 30% ডিসকাউণ্ট মানে কি আপোনাক সিধা সিধি আপুনি এটো বুজি পাব লাগিব 30% ডিসকাউণ্ট লিখা আছে মানে কি আপুনি চাওক আপুনি আজি দোকানত গৈ গল 30% ডিসকাউণ্ট লিখা আছে আপুনি আপুনি ধৰক কি চালে এটা জিন্স চালে জিন্সৰ পেন এটা চালে তে জিন্সটো লড়া হ'ব পাৰে ছোৱালী কাৰণে জিন্স বুলি ক'লো তে জিন্সটো আপুনি চালে তে জিন্সটো ধৰক দাম 1000 টকা কিমান টকা 1000 টকা মানে দেখিলে এনেকৈ দামটো 1000 টকা ঠিক আছে তে লিখা আছে 30% ডিসকাউণ্ট আপুনি মাথা ডাইৰেক্ট আহিব লাগিব আপোনাৰ এইটো দাম কিমান আপুনি মানুহটো কৰিব নালাগে দাম কিমান হে ডিউংগেশ্যন দোকানীয়ে কিমান বা কয় দাম এইটো নহ'ব এটা নচলিব এটা চলব না তে 30% ডিসকাউণ্ট মানে আপুনি কেনে হ'ব 100 টকা চাগে 30 টকা দি আছে আপুনি ভাবি থাকক 100 টকা 30 টকা 100 টকা 30 টকা ভাবক 200 টকাত 60 টকা ভাবক 300 টকাত কিমান টকা 30 টকা 60 টকা 90 টকা গৈ আছে না 400 টকাত কিমান 120 টকা এনেকৈ এনেকৈ ডিসকাউণ্ট কমি কমি গৈ আছে ঠিক আছে তে আপুনি চিধা চিধি মাথা মাৰক 100 টকাত যদি 30 টকা হয় মেথটো হেতে মজাদাৰ 1000 টকাত কিমান হ'ব কওকচোন আরে ইয়াত শূন্য এটা মই বহাই দিছো সিফালে শূন্য এটা দি দিম সেই তেনহ'লে একো বেয়া পাব ন ইয়াক দিলে তাক নিদিলো 100 টকা যদি 30 টকা হয় 1000 টকা 300 টকা মানে মাথাত আহি আছে 30% ডিসকাউণ্ট দোকানত দেখিলে 30% ডিসকাউণ্ট লিখা আছে মই জিন্স কিনিব আহিছো দাম আহিছে 1000 টকা 30% ডিসকাউণ্ট কিমান হৈ আছে 100 টকা 10 টকা 1000 টকা 300 টকা তে মই মানে পেণ্টটো 700 টকাত পাই আছো 300 টকা পকেটত ভৰাম মাকম 1000 টকা দি আনিছো বুঝি পালো তে এইটোৱে হৈ গ'ল ডিসকাউণ্টৰ খেলা ঠিক আছে তে বুজি পালে তে এই কুৱেশ্যনটো কৰিবলৈ ইমান সময় নালাগে মই একদম ট্ৰিক্সত কুৱেশ্যনটোকে কৰাই দিওঁ এইটো ঐকিক নিয়মত কৰিলে অলপ টাইম লাগিব ঠিক আছে ঐকিক নিয়ম আমি সৰুতে ঐকিক নিয়মত শিকিছিলোঁ এক্স ধৰি পেলাই কৰে কিনা দামটো হ'লে এক্স ধৰে এক্সৰ 10% 5% এনেকৈ কৰে সিমানখিনি নাজাওঁ এটা কাম কৰিবচোন আপোনাক যদি কিনা দাম সোধে কি সোধে মই এটা ট্ৰিক্স দিছোঁ বহুত অংকৰ কাৰণে আপোনাৰ হেল্প হ'ব বোলে হেল্প হ'ব কিনা দাম যদি আপোনাক সোধে কি সোধে কিনা দাম যদি সোধে আপুনি এটা ট্ৰিক্স লগাব ট্ৰিক্সটো কি যেনেকৈ এনেকৈ এডাল লাষ্ট দিব দিব এইখিনিতে এডাল পূৰণ চিন দিব দি পেলাই ওপৰত আপুনি 100 লিখিব থাকিব মনত চবৰে থাকিব অ'কে তলত কি লিখিব জানেনে আপুনি মনত লাখিব ইয়াত লাভ লিখা আছে লাভ মানে LOVE লাভটো নহয় এইটো কোনটো লাভ হেৰি লাভটো কি আপোনাৰ দোকানী লাভ হয় এইটো লাভ হয় নাই অ'কে তে লাভ হ'লে আপুনি কি কৰিব জানেনে কি কৰিব ন লাভ হ'লে লাভ এটা লাভৰ কথা কৈ থকা নাই লাভ হ'লে কি কৰিব 20% যিটো আছে 20% যে আছে 20% আপুনি পাৰ্চেণ্ট বুলি ক'লে কি বুজি পাব পাৰ্চেণ্ট মানে 100 খেলা চলি আছে অ'কে 100 তে আপুনি চিধা চিধি কি কৰিব জানেনে 100ৰ লগত এই 20টো যোগ কৰি দিব তেতিয়াহে যোগ কৰিব যদি আপোনাক লাভ বুলি কয় লাভ মানে ভাল পোৱা লাভটো নহয় লাভ মানে কোনটো যিটো আপোনাৰ লাভ হৈ আছে লাভ হ'লে কি কৰিব আপুনি কথাটো আপুনি মাইণ্ডত লিখি থওক ক'ত লিখি কেনেকৈ লিখি থওক আপুনি কি কৰিব 100টোৰ লগত এই 20টো কি কৰি দিব যোগ কৰি দিব কেতিয়া যদি লাভ হয় ঠিক আছে আপুনি সেইটো যোগ কৰি তলত লিখি দিব 120টো ক'ৰপৰা আহিল বুজি পালে পালে ওপৰত এই নাম্বাৰটো লিখি দিয়ক এনচাৰ ওলাই গ'ল কি আছে একোৱে নাই কুৱেশ্যনটো দম তে কিমান সময় লাগিব এইটো কুৱেশ্যন কৰোঁতে আপুনি ইয়াত 0 কাটি দিয়ক এইটো 0 কাটি লওক তাৰপিছত 54 আপুনি 12 ঘৰণ কওক মই জানো 4.5 বাৰ গৈ আছে কিন্তু নাই মই কৰি দেখাইছোঁ আপোনালোকে চাওক 12 এইটো কেৱল যাব 12 4×48 তে এইটো বিয়োগ কৰিলে হৈ যাব আপোনাৰ 4×5×6 পূৰণ আহিব ইয়াত 0×12 কিমান 60 বুজি পালোঁ নাই পোৱা হৰণ কৰোঁতে বুজি পোৱা নাই চাওক 48 এইটো ছয় হ'লনে নাই হ'ল মই কিন্তু দেখাইছোঁ কিছুমানে অকণমান খেলিমেলি লগাব পাৰে 12 এইটো ছয়ক নাযায় জ্বালা তে জ্বালা হ'লে কি কৰিব দশমিক দিব দশমিক দিলে ইয়াত শূন্য দিব পাৰে 12 ভাগৰ নেওটা মাত্ৰ নেওটা মাতি আপুনি 60 যতে লগ পাব ৰখি দিব 5×12 তে হৈ গ'ল কিমান 60 তে এইটো কেইবাৰ কাটা গ'ল 4.5 তে 4.5ৰ লগত আপুনি কিমান পূৰণ কৰি দিব 100 পূৰণ কৰিলে কিমান হ'ব 450 4.5ৰ লগত 100 পূৰণ কৰিলে কিমান হয় 450 কেনেকৈ হ'ল আকৌ সেইটো বুজাব লাগিব বুজাব একো নাই 4.5 কিমান পূৰণ কৰিছোঁ 100 শূন্য চাওকচোন মই বস্তু দেখাম 4.5ৰ লগত 100 পূৰণ ইয়াত এটা মজা আছে 4টো লিখিলে 5টো লিখিলে দশমিকটো এইখিনি আছিলে ন পূৰণ কৰিলে আপুনি এটা কথা আহিব শূন্য যেটা থাকে সিমান ঘৰ দশমিক পিছুৱাই গুচি যায় তে দশমিকটো পূৰণ কৰিবও নালাগে মানে দশমিকটো কৰি সেইবিলাক ইমান ধুনীয়া মেথছ দশমিকটো এইখিনি আছিলে ন এইখিনি আছিলে আছিলে তে দুঘৰ মানে ধুনীয়াকৈ পিছুৱাই যাব এঘৰ দুঘৰ দশমিক ইয়াত আছিলে এঘৰ তাৰপিছত আকৌ কেনেকৈ পিছুৱাব আকৌ পিছুৱাবলৈ কেনেকৈ কোনোৱে নাই দেখোন আপুনি শূন্য এটা দিয়ক এইখিনিলে গুচি গ'ল গতিকে দশমিকটো এইখিনি মানে 4×450 হ'ব উত্তৰ কোনটো এইটো চিটো ঠিক আছে বুজি পালোঁ তে কি কৰিব আপুনি কি কৰিব আপুনি কি কৰিব প্ৰথমে কি কৰিব আঁচ টানিব প্ৰথমে আঁচ টানিম ওপৰত লিখিম 100
ঠিক আছে উপরে নাম্বারটো জিটো নাম্বার থাকিব আপুনি জি কোনো অংক কৰিব পাইব এনেকুৱা উপর 540 লিখিব কিন্তু কেতিয়া পাৰিব যদি আপোনা কিনা নাম উলিয়াব দিয়া কি উলিয়াব দিয়া কিনা নাম আমাৰ কোৱেশ্চনটো চাব এনেকুৱা নিচিনা হবলৈ বা নাম্বার জি না থাকক পাৰিব 540 লিখিলে তলত ধুনীয়াকে কিমান লিখিব মই ট্ৰিকছতে শিকাই দিম হয়তো তলত কিমান লিখিব 100 লগত এই নাম্বারটো যোগ কৰিব কিমান 120 কেতিয়া কৰিব যেতিয়া লাভ হ'ব কি হ'ব লাভ হ'ব যেতিয়া আপোনাৰ লাভ হ'ব লাগিব ঠিক আছে তেতিয়া আপুনি 120 লিখিব ক্যালকুলেশন কৰিব কেনে কৰিব এটো শূন্য এটো শূন্য কাটিলে 12 এটো কিমান বাৰ যায় 54.5 ধুনীয়াকে কিমান স্পীড উলাই সব কেনে কৰিম এটো স্পীড যিবিলাক ধৰক ধুনীয়াকে কৰে ন কেনে কেনে কৰে কেনে কৰিব ফাৰ্ষ্ট নিলে 100 লিখিলে লিখিলে 540 অ 120 হ'ল এটো শূন্য এটো শূন্য কাটিলে 12 এটো কিমান বাৰ যায় কৰি চালে ধৰক 4 পইণ্ট কিমান হ'লে 54.5 এটো লৰে পংক্ৰ 150 হৈ গ'ল এক মিনিট নালাগে সেইটোৱে ন মেথছ ঠিক আছে অ'কে এতিয়াতো সেইটো অংক ইমান স্পীড কৰাইছোঁ সেইটো অংক ইমান লাহে লাহে কৰাইছোঁ সেইটো অংক স্পীডতে কৰাই দিলোঁ অ'কে বুজি পালোঁ পালোঁ এতিয়া আপোনাক সুধকচোন এইখিনি যাতে লাভ নিদি যদি লোকচান দিয়ে তেতিয়া কি কৰিব কেতিয়াবা লোকচান শব্দটো দিব পাৰে লোকচান হ'ল এতিয়া লোকচান হ'লে কি কৰিব জানেনে আপুনি এটা কাম কৰিব ইয়াতো 540 লিখিব ইয়াতো 100 লিখিব খালি 120ৰ জেগাত এবাৰ 80 লিখিব কিয় লিখিলোঁ কওকচোন এবাৰ লোকচান হৈছে আপুনি চিধা চিধি 100ৰ পৰা অথনি 80টো যোগ কৰিছিলোঁ অ' চৰি 100ৰ লগত 20টো যোগ কৰিছিলোঁ এবাৰ 100ৰ পৰা 20টো বিয়োগ কৰি সেইটো লিখি দিব এতিয়া চিধা চিধিকে এইটো এইটো কাটি দিব 54 8ক কেইবাৰ যায় 54 8ক কৰি চাওক 8 কেইবাৰ 8 6 গুণ 48 8 6 গুণ কিমান 48 অথনি মই কি পূৰণ কৰিছিলোঁ ৰে 12 6 গুণ 48 অথনি 12 6 দিয়া নাছিলোঁতো ঠিকে আছিলে একো নাই এনচাৰ এইটো হ'ব হা অ'কে এতিয়া এইটো কি হৈছে 12 4 কিমান বাৰ 12 6 গুণ 48 চৰি 8 6 গুণ 48 এইটো আহিব কিমান এইবাৰ 6 আহিব দশমিক দিলোঁ 0 কিমান বাৰ যাব দশমিক আহিল 0 দিলোঁ 8ৰে 8ৰে কিমান বাৰ যাব 8 8 গুণ 64 8 7 গুণ 56 8 7 গুণ কিমান 56 আকৌ আহিব 4 আহিল তে আকৌ দশমিক আছে আপুনি 0 দিয়ে থাকিব পাৰিব ইয়াত দিলে তে 8 5 গুণ 40 6.75 এইটো এইটো কিমান বাৰ 6.75 তে 100টো পূৰণ কৰিলে কেনেকৈ কৰে 6.75 দশমিকটো এইখিনি জেগাত আছিল শূন্য দুটা আছে দশমিক দুখৰ পিছুৱাই যাব বুজি পালোঁ তে সেইটো হৈ গ'ল এনচাৰ হ'ব কিমান 6.75 যদি কি হ'ল হ'লে লোকচান বুজি পালে এতিয়া লোকচান হ'ল সেইটোৱে কথা আপোনাৰ কুৱেশ্যনটো অকণমান পঢ়ি চাব ট্ৰিক্স লগাব এইটোত কুৱেশ্যনৰ ট্ৰিক্সতে শিকাই দিলোঁ এইটো ঐকিক নিয়মত কৰিব গ'লে মানে বহুত আছে ভেজাল তে এইটো ঐকিক নিয়মত কৰিলে অকণমান জাষ্ট কৈছোঁ শুনক কিনা দাম কিমান আমিতো নাজানো কিমান তাইক নাজানিলে এক্স ধৰি লয় কিমান ধৰিলে আপুনি নিশিকিলে হয় তথাপিতো কৈছোঁ চাউলে চাব পাৰে অকণমান কওঁ কিনা দাম কিমান এক্স কিনা দাম কিমান এক্স কিনা দাম কিমান আপুনি নাজানে কিনা দাম কিমান জানি না তা কিমান এক্স ধৰি লওক অজ্ঞাত ৰাখি এক্স কৈছে ন আপুনিও নাজানে আপোনাৰ মায়েও নাজানে আপোনাৰ দেউতায়েও নাজানে কৈছোঁ আৰু দেই জানে আনিব পাৰিব নাজানে ভাইটিও নাজানে কোনো নাজানে তে ভাবিব এ কিনা দাম কিমান হ'ব 500 মান হ'ব এটা ক'ব নাই 450 হ'ব এটা ক'ব নাই 700 হ'ব এনেকৈ কৈ দিব ন তাতকৈ কোনেও কি নাজানে সেইকাৰণে মেথছে ক'ব এক্স কাৰণ চবে অজ্ঞাত ৰাখি ন সেইকাৰণে এক্স ধৰি ল'ব এক্সৰ কিমান পাৰ্চেণ্ট জানেনে 20% এক্সৰ কিমান পাৰ্চেণ্ট 20% এক্সৰ ৰ মানে পূৰণ আগতে কৈ থৈছোঁ ক'ত কৈছোঁ এই ভিডিঅ'টোতে আছে চাব এক্সৰ 20% পূৰণ 20% কিমান 20% কিমান জানেনে এক্সৰ 20% কিমান জানেনে ইয়াৰ পৰা কি কৰে কিনা দামৰ পৰা বেচা দামটো বিয়োগ কৰি দিয়ে এতিয়া কিনা দাম কিমান অ' চৰি বেচা দামৰ পৰা কিনা দাম বিয়োগ কৰে কিনা দামৰ পৰা কেতিয়াও বেচা দাম বিয়োগ নহয় বেচা দামৰ পৰা মানে বেছিটোৰ পৰা সদায় কমটো বিয়োগ হয় এতিয়া বেচা দাম কিমান বিয়োগ কৰিব লাগিব বেছিটো কিমান বেচা দাম কিমান বেচা দাম হ'ল 540 টকা তাৰপৰা কিনা দামটো বিয়োগ কিনা দাম কিমান আছিল পাহৰিলে এক্স এই এক্সটো বিয়োগ হ'ব এইটো এইটো ইকুৱেশ্যন চল্ভ কৰিলে এনচাৰটো ওলাই যায় তেনেকৈ কৰিব লাগে এক্স ইনটু 20% 20/100 540 মাইনাছ এক্স এইটো কৰিব গ'লে এনেকৈ আহি থাকিব মই অকণমান দেখাইছোঁ চাব পাৰে এই এক্সৰ লগত 20 পূৰণ হৈ যাব 20x তলত আহিব 100 ইয়াত আহিব 540 মাইনাছ আহিব এক্স ঠিক আছে তাৰপিছত ইয়াত আহিব কিমান এই 20x যে আছে এই 20x ইয়াত ধুনীয়াকৈ বহি থাকিব আৰু এইটো 100ৰ লগত 100টো এইফালে ইয়াত ভৰণ হৈ আছে সেইফালে গ'লে পূৰণ হৈ যায় মানে তো এইবিলাক 540 মাইনাছ এক্সৰ লগত গোটেইটোৰ লগত কি হৈ যাব 100টো পূৰণ হৈ যায় ঠিক আছে তো এইবিলাক পূৰণ চূৰণ কৰি ইয়াত এক্সৰ মানটো উলিয়াব পাৰি 20x এইটো হ'ব 54000 এই 100টোৰ লগত এইটো পূৰণ হৈ যায় এইটোৰ লগত এইটো পূৰণ হৈ যায় এইবিলাক কৰিলে ঢেৰ কাম কৰি থাকিব লাগে তে ট্ৰিক্সত ওলাই যায় এনেকৈও বহুতে কৰে পটককৈ ইমান সময় নালাগে এইটো তাৰপিছত এইফালৰ পৰা এইটো 20x আছিলে এইটো মাইনাছ 100x আছিলে এইফালে গুচি আহিলে প্লাছ 100 হৈ যায় 100x এইফালে আছে নাই এইটো এইফালে গুচি আহিলে প্লাছ 100x হৈ যায় অ'কে তাৰপিছত এইফালে এইটো হৈ গ'ল আমাৰ মৰমৰ 545 কি আৰু এইটো কিমান 120 সেইটো 120 দেখিছে কেনেকৈ আহি যায় এইফালে আহি গ'ল 5400 এইটো চাওকচোন হ'ল তাৰপিছত এইটো এক্স হৈ গ'ল এইটো এক্সৰ লগত 120 পূৰণ হৈ আছে সেইফালে গ'লে হৰণ 540 পাছে কিমান লিখা আছে 90000 তাৰ লগত 120 এইটো মানে হৰণ কৰি দিওঁ সেইটো এনচাৰ হ'ল এইটো কৰোঁতে অকণমান টাইম লাগে আৰু বছ ইমানেই কথা বুজি পালোঁ
তে ইমান খিনি কৰা কি কষ্ট আপুনি দেখোন ইমান সহজকে কৈছে এবিলাক কেলে মাথা মাৰো হানে তথাপি তো হিকিব লাগে তথাপি কেতিয়াবা মই কম বাৰু আজি ইমান টেনচন নকলো তে আমি এটা কাম কৰো ইমান খিনি আপোনাক কষ্ট কৰি দুটা কোৱেশ্চন হিকিছে ইমান খিনি পঢ়াইছে দুটা কোৱেশ্চন কৰাইছে এটা কাম কৰো দুটামান কোৱেশ্চন হিকো অলপ স্পীডত মানে যিমান খিনি হিকিলো তাৰে অকণমান কিবা কিবি কোৱেশ্চন কেটামান চাওঁ যাতে আপোনালোকৰ কামত আহে ঠিক আছে তে কোৱেশ্চন কেটামান চাওঁ হওক ওকে তে আমি কোৱেশ্চন এটা চাওঁ এই কোৱেশ্চনটো আহা কিবা পৰীক্ষাত আহা কোৱেশ্চন তে কোৱেশ্চনটো ধৰক আপোনাৰ আহিলে 4/1/2 হাফ অফ 1800 is rupees 81, rupees 51, rupees 71, rupees 31. এইটো কোৱেশ্চন কৰিব লাগিলে এইব অকল সময় নাই এটা কি আছে 4 into 4 চাৰি সমস্ত দুভাগৰ এক এটো কিমান চাৰি সমস্ত দুভাগৰ এক অফ পাৰ্চেণ্টেজ দিছে পাৰ্চেণ্টেজ বুলি কোৱা লাগিলে বুজি পালে অত সময় বুজাই আছো আপোনালোকে পাৰ্চেণ্টেজ বুলি ক'লে বুজি পোৱা নাই এনেও পাইছে পাৰ্চেণ্টেজ মানে কি আপুনি চিধা যদি কাৰ লগত ভাবিব এশৰ লগত ভাবিব ঠিক আছে এতিয়া ভাবিম বাৰু সেইটো অ'কে কিমান ৰুপিজ দি দিছে উইথ 1800 ইজ বুলি কৈছে এটা এনচাৰ এপিছত কিবা এটা হ'ব তে কি হ'ব বাৰু চাওকচোন কেনেকৈ মাথা মাৰিম 4/1/2 পাৰ্চেণ্টেজ দিছে অ'কে পাৰ্চেণ্টেজ লিখিব অফ অফ মানে কি মই এইখিনি যে ভিডিঅ' এটা চাবলৈ কৈছিলোঁ তাতে আছে হয়নে মই এইখিনি চাই আছোঁ অ'কে আছে মই সেই ভিডিঅ'টোতে আছে মই তাত বদমাছৰ কথা কৈছিলোঁ বি অ' ডি এম এ এছ বদমাছৰ এ অ' মানে কি বি মানে ব্ৰেকেট অ' মানে অফ ডি মানে ডিভিজন ডি মানে ডিভিজন মানে মাল্টিপ্লিকেশ্যন এ মানে এডিশ্যন এছ মানে ছাবষ্ট্ৰেকশ্যন অ' মানে অফ অফ মানে কিমান ৰ এইটো ৰ তে কামত আহে এই কুৱেশ্যনটো যদি আহে এইটো কুৱেশ্যনটো শিকোৱা নাই মোক ছাৰে এনেকৈ মাথা মাৰিব চাওক এই কুৱেশ্যনটো শিকোৱা হ'ব তে কেনেকৈ হ'ল চাওকচোন মই আপোনাক অকণমান কৈছোঁ 4/4 দুভাগৰ এক পাৰ্চেণ্টেজ দিলে অফ মানে কিমান অফ মানে ৰ মানে মই কৈছিলোঁ অফ মানে এইটো কিহৰ কাম কৰে পূৰণৰ কাম কৰে চিধা চিধি অফ বুলি ক'লে আপুনি চিধা চিধি পূৰণ চিনেমাত দিলে তে এফালে কি আছে 1800 চিধা চিধি 1800টো লিখক আৰু এইটো লিখি ৰুপিজটো লিখিলেও হ'ব নিলিখিলেও হ'ব অ'কে অ'কে লিখিলে তাৰপিছত আপুনি কি মাথা মাৰিব চিধা চিধি পূৰণ চিন আছে এফালে 1800 আছে লিখি থওক পাৰ্চেণ্টেজ বুলি কৈছে খেলিমেলি লাগিছে সেইখিনি লাগিছে চাগে খেলিমেলি ন নাই লাগে কিয় খেলিমেলি মানে বেছি নাভাবিব বেছি ভাবিলে সেইখিনি ভেজাল এটা হৈ যায় আপোনাক মই কৈছোঁ ন আপুনি পৰীক্ষাত কিমান পাৰ্চেণ্টেজ পালে 80% কিমান পাৰ্চেণ্ট 80% 80% মানে কিমান আপুনি 100ৰ ভিতৰত 80 পাইছে 100ৰ ভিতৰত কিমান পাইছে 80 তে ইয়াতনো ইমান কিয় মাথা মাৰি আছে আপুনি এনেকৈ থকা কাৰণে মাথা মাৰিছে না মাৰিব চিধা চিধিকে সেই নাম্বাৰটো আপুনি ওপৰত লিখি থওক 4/4 সমস্ত দুভাগৰে তলত আপুনি 100টো লিখি থৈ দিয়ক কথাটো একেটাই কথাটো কি একেটাই চবে টেনচন লৈ থাকে সেই বস্তুটোতে অ'কে অ'কে তে ইয়াত আমি কি কৰিম জানেনে ইয়াত আমি এটা কাম কৰিম লিখিলে লিখিলে তাৰপিছত আমি ইয়াতে এটা কাম আপোনালোকে জানিব লাগিব বাৰু ইয়াত এইটো কিমান লিখিলে 1800 ইয়াত এটা কাম কৰিব লাগিব কি কাম কৰিব লাগিব এনেকৈ আছেডাল দিলে এই ডালাজ দিলে ইয়াত আপুনি এটা কাম কৰিব লাগিব চাৰি সমস্ত দুভাগৰ এক যে আছে এইটো কি ভগ্নাংশ বুলি কয় জানে এইটো মিশ্ৰ ভগ্নাংশ বুলি কয় এইটো কি ভগ্নাংশ বুলি কয় মিশ্ৰ ভগ্নাংশ মিশ্ৰ মিশ্ৰ ভগ্নাংশ এইটো কি ভগ্নাংশ বুলি কয় মিশ্ৰ ভগ্নাংশ সৰুতে পাইছিলে এই মিশ্ৰ ভগ্নাংশত থাকিলে সদায় অপ্ৰকৃত ভগ্নাংশলৈ লৈ যাব লাগে এতিয়া কেনেকৈ লৈ যায় জানেনে তলত সদায় দুই লিখিব ইয়াত যি নাম্বাৰ থাকে ইয়াতো সদায় সেইটো লিখিব তাৰপিছত কি কৰিব চাৰিৰ লগত দুই পূৰণ কৰি একটো যোগ কৰিব তলৰ দুটা পূৰণ কৰি এইটোৰ মাজৰটোৰ লগত তলৰটো পূৰণ কৰি ওপৰটো যোগ কৰি দিব চাৰি দুগুণে কিমান আঠ আঠে একে কিমান ন এইটো ওপৰত লিখি দিব 9/2 এতিয়া ওপৰত কি হ'ব এইটো 9 তলত হ'ব 2 কপা হ'ল কেনেকৈ কৰে তলত এই দুইটো যে আছে এই দুইটো ইয়াত লিখিলে চাৰি দুগুণে আঠ আঠে একে কিমান ন লিখিলে লিখিলে অ'কে ইয়াত তাৰপিছত আৰু এটা খেলা চলে এইখিনিতে আৰু এটা কথা আপোনালোকে আজি শিকি গ'ল এই আজডাল লিখিছে এডাল আছে অকণ ডাঙৰকৈ থাকে এই 100ৰ তলত কি আছে বাৰু কওকচোন আমাৰ আগত কৈ আহিছিলোঁ 1 থাকে চবৰ তলত কি থাকে 1 দিছে কিনে কামত আহে বস্তুবিলাক 100ৰ তলত কি থাকে দেখিছে সৰু সৰু বস্তু কিন্তু এইটো কি সংখ্যা কৈছোঁ পৰিমেয় সংখ্যা এইটো কি সংখ্যা পৰিমেয় এইটো কি সংখ্যা কৈছোঁ এইটো পৰিমেয় কি কৈছোঁ ইয়াৰ তলতো একেটা আছে হয় নাই হয় এতিয়া চাওক কি ক'ব গৈ আছোঁ মই এনেকৈ যদি থাকে এনেকৈ যদি থাকে আপুনি এটা কাম কৰিব দেখিছে তিনিটামান নাম্বাৰ মই দেখোন এইবিলাকে বাজিলোঁ 2/3/4/5 এনেকুৱা দেখোন জীৱনতো দেখা নাই কি কৰিব লাগিব এনেকৈ থাকিলে টেনচন ল'ব লাগে একো নাই ইয়াৰ তলত কি এটা আছে জানেনে এক এটা আছে মানে কাৰ তলত 100ৰ তলতো এক এটা আছে কাৰ তলত 100ৰ তলত এটা কাম কৰিব কি কৰিব জানে এইটো মনত ৰাখিব লাগিব এই মাজৰ যি দুটা বস্তু থাকিব এই মাজৰ দুটা বস্তু তলত লিখি দিব ক'ৰপৰা হ'ল কেনেকৈ হ'ল আজি ক'বলৈ নাই 2 আৰু 100টো ক'ত লিখিব তলত ঠিক আছে অ'কে মাজৰ দুটা ক'লে আহিছে তললৈ আৰু ওপৰত আৰু তলত যি দুটা থাকে এই দুটা সদায় ওপৰ লাইনটো লিখি দিব 9 কিমান 101 লিখিলে লিখি পেলাই এফালে 100টো লিখি দিয়ক চৰি 100 নহয় কিমান 1800 এনচাৰ ওলালে 00 কাটিলোঁ ইয়াত 00 কাটিলোঁ তলত থাকিলে কিমান 9 ইয়াত থাকিলে 9 গুণে কিমান 9 তলত আহিলে 2 এইফালে আহি গ'ল 18 2 আৰু 18 কেইবাৰ যায় 9 এইফালে 9 নগুণ কিমান 81 এনচাৰ ক'ত আছে এইটো এ ভালে বুজি একেবাৰে সহজ কুৱেশ্যন একেবাৰে পানী কুৱেশ্যন কুৱেশ্যনটো কৰোঁতে ইমান সময় নালাগে ইমান সময় নালাগে হয়নে কুৱেশ্যনটো কেনেকৈ কৰিব আপুনি কেনেকৈ কৰিব কওকচোন চাৰি সমস্ত দুভাগৰে পাৰ্চেণ্টেজ অফ 1800 আকৌ এবাৰ মই ৰিপিট মাৰিছোঁ কি লিখিব আপুনি চিধা চিধি ভাবিব অ' এইটো পাৰ্চেণ্টেজ কৈছে 100 লিখিম এইটো লিখিছে ছাৰে কৈছিলে ওপৰত লিখিলে ছাৰ ছাৰ এইটাকে আগত ৰিপিট কৰিছোঁ অফ বুলি কৈছিলে পূৰণ লিখিম ক'ৰপৰা আহিলে আগত কৈছোঁ অ'কে তাৰপিছত আপুনি ভাবিব অ' এইটো কি কৰিম 100 লিখিম 4 দুগুণে 8
ওপৰত আহি যাব ন ইয়াত আহি গল কিমান 1800 থাকিব দিব সিধা সিধা 9 লিখিব আপুনি ভাবে ও ইয়াৰ তলত একেটা আছে তেনেকে থাকিলে কৈছিল যে এই দুটা বস্তু তললে আহি যায় তে 2 আৰু 100 আমি কৰ লিখিম তলৰ ওপৰ লিখিম 9 * 1 এফালে কিমান আছে 1800 তে সিধা সিধি আপুনি ওপৰত হৈ আছে কিমান ন তলৰ 2 লগত 100 পূৰণ কৰিলে এটো কৰিব পাৰে ন কৰিব পাৰে এটো কৰিলেও ন কৰিলেও একে কথা 0 0 কাটি দিলে 0 0 কাটি 2টা 8 কাটিলে ন 9 লগুণ কিমান একাহি আনসার লাগে কি আছে একো নাই একো নাই তে বলতা নেক্সট কোয়েশ্চন আৰু কেটামান কোয়েশ্চন চাও ঠিক আছে এই কোয়েশ্চন কিটা চাও কোয়েশ্চন কিটাত কি লিখা আছে প্ৰথম এক নম্বৰ কোয়েশ্চনটো চাও কি লিখা আছে আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা জি মৌলিক নহয় আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা জি মৌলিক নহয় তে সিধা সিধিকে মৌলিক হ'বটো নোৱাৰিব কি হ'ব নোৱাৰিব মৌলিক নহয় বুলি কৈছে তে মৌলিক নহয় বুলি ক'লে তে সিধা সিধিকে ইয়াত যদি কওঁ দুইটো মৌলিক সংখ্যা দুইটো কি মৌলিক সংখ্যা তে দুইটো কি সংখ্যা মৌলিক সংখ্যা আৰু ছয়টো মৌলিক নহয় বুলি কৈছে এইটো কোয়েশ্চনত দেখোন একো মাথাই মাৰিব নালাগে মই কৈ থাকোঁ একটো মৌলিকো নহয় যৌগিকো নহয় একটো কি নহয় মৌলিকো নহয় যৌগিক সিধা সিধা এনসাৰ দেখোন এইটো হৈছে একো মাথা মাৰিব নালাগে আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো কিমান কওকচোন আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো একেই হয় ঠিক আছে অ'কে যি মৌলিক নহয় বুলি কৈছে সিধা সিধা একেই হ'ব এনেও এক হ'ব স্বাভাৱিক সংখ্যা বুলি কোৱা হ'লে এক হ'ল হ'লে ঠিক আছে মৌলিক নহয় বুলি কৈছে আৰু তে সিধা সিধা এনসাৰ কিমান এক ঠিক আছে তে মনত ৰাখিব আটাইতকৈ সৰু অ সৰি একটো মৌলিকো নহয় যৌগিকো নহয় দুইটো মৌলিক সংখ্যা তিনি মৌলিক সংখ্যা চাৰিটো যৌগিক সংখ্যা এইটো কথা মই বহুতবাৰ কৈছোঁ অ'কে তাৰপিছত কৈছে আটাইতকৈ সৰু পূৰ্ণ সংখ্যাটো কি আটাইতকৈ সৰু আখৰ একে অৱস্থা নাইকিয়া হৈছে স্পীডত কৰাৰ কাৰণে ভাগৰ লাগিছে আৰু মানে কি গৰম লাগিছে বহুত এইটা কৰি শেষ কৰি দিম চ' চাওকচোন কুৱেশ্যনবিলাক কেনেকুৱা আছে আমি যে শিকিলোঁ ইমানখিনি যে এইখিনিত যে এইকেইদিন অলপ শিকিছিলোঁ তাৰপৰা আমি শিকিলেও অকণমান মাথা মাৰিলে কুৱেশ্যনবিলাক আহি যায় আটাইতকৈ সৰু পূৰ্ণ সংখ্যাটো কি এইবিলাক অহা কুৱেশ্যন আটাইতকৈ সৰু পূৰ্ণ সংখ্যাটো কি পূৰ্ণ সংখ্যা কি পূৰ্ণ সংখ্যা মই পূৰ্ণ সংখ্যা কাক কৈ লিখাইছিলোঁ পূৰ্ণ সংখ্যা বুলি ক'লে ক'ৰ পৰা ষ্টাৰ্ট হয় জিৰ'ৰ পৰা ষ্টাৰ্ট হয় এতিয়া যেতিয়া জিৰ' পৰা ক'ত ষ্টাৰ্ট আছে জিৰ' ক'ত আছে জিৰ' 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 এইটো এনচাৰ হৈ গ'ল এইটো এতিয়া যদি মাইনাছ ওৱান কেতিয়া নহ'ব বহুত আহিব সৰু বুলি কৈছে যদি মাইনাছ চাৰে কৈছিলে মাইনাছ ওৱানটো সৰু সেইটো লগত কি কথা নাই পূৰ্ণ বুলি ক'লে জিৰ' পৰা ষ্টাৰ্ট এইটো কথা কৈছিলোঁ অ'কে তাৰপিছতো কৈছে এক্স আৰু এৰ গ হা উ কিমান গৰিষ্ঠ সাধাৰণ উৎপাদক কিমান গে গ হা উ ধুনীয়াকৈ বুজাইছিলোঁ গ হা উ কাক কয় তে আপোনালোকক সেই কুৱেশ্যনটো আৰু এইটো কুৱেশ্যন একেই এইটো কুৱেশ্যন বেলেগ কিন্তু এইটো কুৱেশ্যনে বেলেগ কিন্তু তথাপিতো একে এক্স আৰু এৰ গসাও কিমান মই কৈছিলোঁ গসাও বুলি ক'লে আগতে চাই চাব লাগে মই ইমান এতিয়া ডিটেইলছ নকওঁ এক্স আৰু এৰ গসাও গসাও বুলি ক'লে এটা বুজি পাব এইটো আৰু এইটো সংখ্যা কিহেৰে হৰণ যায় এইটোকো হৰণ যোৱা হ'ব লাগিব এইটোকো হৰণ যোৱা হ'ব লাগিব একে সংখ্যা তে এক্স আৰু এ দুইটা সংখ্যা একে সংখ্যা কিহেৰে হৰণ যায় এইটো কি দুইটা হৰণ যায় নেকি এইটো কি দুইটা হৰণ যায় নেকি নাযায় দুইটা সংখ্যা হৰণ যোৱা সংখ্যা এটাই আছে এক একেৰে এইটোকো হৰণ যায় এইটোকো হৰণ যায় এটা মাথা মাৰিব পাৰে দুইটা সংখ্যাৰ তলতে এক একে এটাইতো আছে এইমাত্ৰ কৈ আহিছিলোঁ অলপ সময় আগত তে কেনেকৈ কনচেপ্টবিলাক মিলি থাকে দেখিছেনে এনচাৰ হ'ব কিমান ওৱান তলত কোনটো সংখ্যা অপৰিমীয় তে অপৰিমীয় এতিয়া মই কৈছিলোঁ পৰিমীয় অপৰিমীয় ভাগ্যকা যিটো ইটোৰ লগত সেইটো মিল নাই তে পৰিমীয় আৰু অপৰিমীয় মই এইমাত্ৰ বুজালোঁ যে অত সময় যে আপোনালোকক মই বুজালোঁ যে এইটো এটা কুৱেশ্যন বুজাওঁতে ইমান সময় লগাইছিল এতিয়া এইটো কুৱেশ্যন কৰি দিয়ক তলৰ কোনটো সংখ্যা অপৰিমীয় সেই কুৱেশ্যনটো এইটো লিংক আছে চাওক তে পৰিমীয় বুলি ক'লে ওপৰত এটা তলত এটা এইটো পৰিমীয় তে এইটো ওপৰত এটা তলত এটা এইটো পৰিমীয় তে শূন্য শূন্যটো নে এইটো হ'ব এতিয়া শূন্যটোৰ তলত এক এটা আছে কৈছিলোঁ যে অ'কে তে এইটো নহয় তে এনচাৰ কোনটো আছে এইটো তে ৰুট অফাৰ আছে ন থ্ৰীত সেইটোৱে বুজি পালোঁ তে এনেকৈ কুৱেশ্যনবিলাক কৰিব পৰা হয় ঠিক আছে তে আজি ইমানতে ৰাখিছোঁ নেক্সট আকৌ ক্লাছত লগ পাম থেংক ইউ ছ' মাছ